আৰু আজি এতিয়া this March we might be closing in somewhere around 6 year of net per sales. month. Yeah. So हेतु माने scale है हेतु 5 sharks का डील सील करना बहुत इजी नहीं है, बहुत कम बार वो हुआ है कि wow मतलब you have done something कि now everybody seems to be interested. When everyone got interested तो थोड़ा सा confused तो हम भी हो गए थे क्या करें मतलब because हमें मतलब किसी को मुंह पे बोलना कि नहीं आप मत आओ आप आ जाओ ऐसे मतलब তেওঁ মানে optimistic হয়, মই relatively অলপ pessimistic. So my co-founder is my husband and we have been dating since long now. খঙত ক'ব নোৱাৰো, খঙত ক'লে হিন্দীত আৰু ৰৈ যায়। এতিয়া ফ্ৰাষ্ট্ৰেটিং লাগি যায় ন যে খঙত গালিটো মই হিন্দীত পাৰিব পৰা নাই, মানে থাকে ন কিছুমান এইটো কি কৰিছ এনেকুৱা টাইপ, মানে সেইটো মানে নাহে মানে তুম মানে সেনেকুৱা तो उनको कॉपी करके मतलब यहाँ वहाँ थोड़ा रेप्लिका करके whatever you can make as a brand and then sell it at an affordable price. Yes, I mean you can never satisfy a woman with the clothes that she will wear or the accessory that she will wear. There is always something more she will look for. যোৱাকালি এটা দেখিলো এটা ল'ৰা এনেকে ৰাস্তাদি খোজকাঢ়ি গৈছে, 4টা ল'ৰা আছিল, 4টাৰে পিছফালে লাট মাৰিছে, ইহঁতে মানে বস্তু কিনিব কিমান ভিৰ হৈ আছে so এটা কিমান মিলিয়ন ভিউজ মানে গম পায় মানে আমি তেওঁলোকে বিজনেছত মানে যি জান দি দিয়ে, নিজে বহি থাকে দিনটো গৰমত ফেন লগাই হ'লেও বহি থাকে। আমি আৰু আমাৰ অসমীয়াই কি কৰে বিজনেছ ডাঙৰ হৈ গ'লে দোকানত নবহে। নমস্কাৰ, পডকাষ্টৰ এটা নতুন খণ্ডলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজিৰ পডকাষ্টৰ খণ্ডটো বিশেষ কাৰণ আজিৰ পডকাষ্টৰ খণ্ডত আমি অসমৰ অৰ্থাৎ গুৱাহাটীৰ এনেকুৱা এটা ষ্টাৰ্টআপৰ কথা পাতিম যোনে সৰ্বভাৰতীয় পৰ্যায়ত কোটিৰ ওপৰত টকা উপাৰ্জন কৰিছে, ব্যৱসায় কৰিছে। গুৱাহাটী যদি আমি ক'ব যাওঁ, গুৱাহাটীত থাকি আমি আপুনি বা মই হয়তো খুব সোনকালে এইটো বিশ্বাস কৰিব নোৱাৰোঁ যে ইয়াতে থাকি সৰ্বভাৰতীয় পৰ্যায়ত কিবা এটা বিজনেছ বা ব্যৱসায় কৰিম, কিন্তু ৰিমঝিম ডেকা আৰু পাৰ্থ কাকতিয়ে এয়া সম্ভৱ কৰিছে। খুব কম দিনৰ আগতে আচলতে আমি তেওঁলোকক শ্বাৰ্ক টেংক ইণ্ডিয়াত দেখিছিলোঁ। শ্বাৰ্ক টেংক ইণ্ডিয়া বৰ্তমান সময়ত ভাৰতৰ এটা খুব পপুলাৰ ৰিয়েলিটি শ্ব' হৈ পৰিছে, য'ত আমি বিভিন্ন কাহিনীৰ লগতে ব্যৱসায় বুজি পাওঁ। তাতে তেওঁলোকে গৈ অসমৰ কথা কৈছে, গুৱাহাটীৰ কথা কৈছে আৰু কেনেকৈ তেওঁলোকৰ এই বিশেষ ফেশ্বন কোম্পানীটোৱে গোটেই ভাৰতীয় পৰ্যায়ক এক খলকনি আনিছে, কেনেকৈ এটা নতুন ট্ৰেণ্ড আনিছে। আজিৰ এই পডকাষ্টটো হৈছে আমাৰ অলপ বিশেষ কাৰণ ইয়াতে আমি 2টা পাৰ্ট ইণ্টিগ্ৰেট কৰিম। পাৰ্ট 1 য'ত আমি ৰিমঝিম ডেকাৰ লগত কথা পাতি আছোঁ, পাৰ্ট 2 য'ত আমি পাৰ্থ কাকতিৰ লগত পাতি আছোঁ। আমি টাইম ষ্টেম্প দি দিম, আপোনালোকে সেইটো মতে স্কিপ কৰিব পাৰে বা শুনিব পাৰে, কোনখিনি পাৰ্ট শুনিব পাৰে। কিন্তু মোৰ ফালৰ পৰা অনুৰোধ কৰিছোঁ 2টা পাৰ্টে খুব ভালকৈ শুনিব। ৰিমঝিম ডেকাৰ পৰা আপুনি ব্ৰেণ্ডটোৰ কথা জানিব আৰু পাৰ্থ কাকতিৰ পৰা আপুনি খুব ইণ্টাৰেষ্টিংলি অসমৰ ইকনমিৰ কথা বুজি পাব আৰু অসমত হোৱা ইকনমিক মাইগ্ৰেশ্যনৰ কথা গম পাব, যোনটোৰ কথা হয়তো আমি বা CA লগত ৰিলেট কৰিব পাৰোঁ। খুব ইণ্টাৰেষ্টিং এটা কনভাৰচেশ্যন আৰু আমি আশাবাদী আপোনালোকে এই পডকাষ্টটো শুনি চাই ভাল পাব। এই পডকাষ্টটো শেষলৈ চাব। Welcome to the podcast. Thank you so much. Thank you for having me here. কি খবৰ আপোনাৰ? I am very fine. আৰু বাকী এতিয়া লিটিল হৈ থকা নাই আৰু Yeah, that's the big হৈ thing. গ'ল এতিয়া। That's the thing everyone say. We hope that little box become a big box one day. But I want little box to be little box. But then গোটেই কনচেপ্টটোৱে হ'ল বা একচুৱেলি শ্বাৰ্ক টেংক হোৱাৰ আগৰলৈকে আমি কোনো গম পোৱা নাছিলোঁ যে এইটো গুৱাহাটীৰ হয় বা গুৱাহাটীৰ বেছড হয়। চ' আমাৰ কাৰণে ফাৰ্ষ্টলি শ্বকিং আছিল, মানে ওচৰে পাজৰে থকা লগৰখিনিৰ মাজতো বিৰাট পপুলাৰ। দেন হঠাৎ যেতিয়া পপুলাৰ মানে হৈ গ'ল, মানে আফটাৰ শ্বাৰ্ক টেংক মানে গম পাই গ'ল, দেন আমি ক'লোঁ মানে আমাৰ লগতো পডকাষ্ট হ'ব আৰু তেওঁলোকৰ চ' কৈছে তেওঁলোক আহি আছে নেকি, এনেকুৱা মানে তেওঁলোকৰ মনত এক্সাইটমেণ্ট হৈ গ'ল কাৰণ গম পালে হোম গ্ৰোন ব্ৰেণ্ড এটা হয়। চ' কেতিয়াবা এনেকুৱা এক্সপেক্টেশ্যন আছিল নে যে গুৱাহাটীত বেছড হৈ পালে পেন ইণ্ডিয়া মাৰ্কেট কেপচাৰ কৰি লিটিল বক্সক বিগ বক্স বনাব পাৰি হাইপথেটিকেলি? Yes. Actually, এইটোৱে আইডিয়া আছিলে আমাৰ, বিকজ ফেশ্বন ব্ৰেণ্ড এটা নৰ্থ ইষ্টৰ পৰা আমি এনেকৈ কেতিয়াও পেন ইণ্ডিয়া দেখাই নাই। আমি মানে ময়ো ফেশ্বন ইণ্ডাষ্ট্ৰিতে আছিলোঁ ফ্ৰম লাষ্ট 10-11 years. আৰু মই এইটো কথাই কওঁ চবকে কি ফেশ্বন কেপিটেল হয় মানে গোটেই নৰ্থ ইষ্টটো, গুৱাহাটী, শ্বিলং, চ' মেনি আদাৰ প্লেচেছ, কিন্তু এনেকুৱা কোনো ফেশ্বন ব্ৰেণ্ড নাই হুইচ ইজ ডেলিভাৰিং এট পেন ইণ্ডিয়া। আৰু যেতিয়া আমি লিটল বক্স ষ্টাৰ্ট কৰিছিলোঁ, ওৱান অফ আৱাৰ মেজৰ ফ'কাছটো এইটো আছিলে কি আমি গুৱাহাটীৰ পৰা ষ্টাৰ্ট কৰিম। মানে জেনুইনলি উই ৱান্টেড টু ডু ছামথিং ইন আৱাৰ হোম টাউন চ' দেট পিপল হেভ ছামথিং টু লুক আপন। মানে ফৰ এক্সাম্পল আজি আমি শ্বাৰ্ক টেংকত গ'লোঁ, চ' মানুহবোৰে গম পালে। চ' ইট ইজ
very inspiring for so many young people out there who can now think that Guwahati thakiyo enuka eta bostu create koribo pare, which is delivering pan India. It can be anything. Product can be anything, right? It can be a commodity product, it can be a tech product. Kintu eta jetu inhibition thake no ki keneke ami yat thaki pelai keneke ami gute India khonok deliver korim, keneke India le how we'll expose ourselves, you know, in terms of marketing and all. Hey inhibition to probably as we will grow, aji baru amar etu okon kom, but as we will grow, I think people of Northeast will have something to look forward that yes, a brand can be created from this part of the country also. Aru hetu karone as now we are getting popular that etu brand Northeast or hoy ba Guwahati hoy, we feel really good that people are able to, you know, relate to it. People are able to say that yeah, something like this came up from Guwahati or Northeast. Asori etu lage je amar ete bohute mane etu dharana asil আজিৰ লকে মোৰ লাগে সেই ধাৰণাটো আপোনালোকে ব্ৰেক কৰিছে যে আমি যদি পেন ইণ্ডিয়া লেভেলত ৰিচ লাগে বা আমাক ৰেকগনিশ্যন লাগে বহুতে গুৱাহাটীৰ পৰা কাম কৰিবলৈ অলপ থটমট খায় তেওঁলোকে ভাবে দিল্লীত গৈ বম্বে গৈ বা নৰ্থ ইষ্টৰ পৰা ওলাই গৈহে ক'ৰবাত ছেটেল কৰি ষ্ট্ৰাগল কৰি পেলাই পেন ইণ্ডিয়া ৰিচ এটা পোৱা যায় সাধাৰণতে সেইটো ভাবা হয় কিন্তু বৰ্তমান সময়ত আমি দেখা পাওঁ ঘৰত থাকিও আমি পেন ইণ্ডিয়া কি গ্লোবেল ৰিচ আনিব পাৰোঁ চ' আপোনালোকৰ এইটো ক্লাছিক এক্সাম্পল হয় যে আমি এইটো কৰিব পাৰোঁ চ' ইনিচিয়েলি যেতিয়া আপোনালোকে গোটেইখিনি আৰম্ভ কৰিছিল সেইখিনি সময়তে পেন ইণ্ডিয়াটোৱে টাৰ্গেট আছিল আৰু সেই ক্লিক মানে বা টাৰ্ণিং পইণ্ট বুলিয়ে কওঁ যে যিদিনাখন আপোনালোকে ৰিয়েলাইজ কৰিল যে য়েছ উই আৰ হিটিং পেন ইণ্ডিয়া কোনটো মুমেণ্ট আছিল এনেকুৱা Actually we started to market it from the very first day to pan India. I mean মানে first day পাই আমাৰ এটো because see এটো fast fashion brand হয় আৰু যোনটো all মানে market গোটেই ইণ্ডিয়াটোত আছে সেইটো অনলি নৰ্থ ইষ্টক কেটাৰ কৰিলে সেইটো স্কেল মানে পচিবল নহয় কি আমি এটা ফেশ্বন ব্ৰেণ্ড বনাই আছোঁ আৰু অকল নৰ্থ ইষ্টক কেটাৰ কৰিম বা অকল গুৱাহাটী আছামক কেটাৰ কৰিম ডেট ইজ নট এ স্কেলেবল থিং আৰু আমাৰ এটা অলৰেডি এটা ছেটআপ আছিলে ইন দ্য চেন্স উই ৱান্টেড টু ষ্টাৰ্ট ইট ইন এ লিটল বিগাৰ ফৰ্ম চ' পেন ইণ্ডিয়া টাৰ্গেট কৰাটোতো ডে ওৱানৰ পৰাই আছিলে কিন্তু গুৱাহাটীত আমি আমাৰ বেক এণ্ড অফিচটো ৰাখিছোঁ মানে এতিয়া আপুনি লাইক ইফ ইউ আস্ক মি উই হেভ 2 ছেপাৰেট বেচিছ এটা আমাৰ দিল্লীত আছে য'ত আমি মেনুফেকচাৰিংখিনি কৰোঁ য'ত আমি লজিষ্টিক আমাৰ ৱেৰ হাউচটো আছে আৰু গুৱাহাটীত আমাৰ বেক এণ্ড অফিচটো আছে which is like the other like backbone of the complete business which is content team is there, support team is there, marketing digital marketing team is there, IT team is there. So এই গুটে আৰু in fact first আমাৰ hiring mainly গুৱাহাটীতে হৈছিলে তাৰ পিছত যেতিয়া for example আমি Littlebox start কৰিছিলোঁ June 2022 so we hired people in Guwahati around March 2022 so we took 3 months with our team, a very small team of 6 people or so. We started this and আমি গুৱাহাটীৰ পৰা প্ৰথমে বেছটো বনাইছোঁ কাৰণ এটা ৱেবছাইট ষ্টাৰ্ট কৰিবৰ কাৰণে অকণ টেকন'লজি মানে একদম হাই ফাই টেকন'লজি নহয় এটা বেছো বনাই ল'ব লাগে ৱেবছাইট বনোৱা এই চব কৰিব লাগে চ' উই ডিড দেট এণ্ড দেন উই লঞ্চড ইট ইন জুন 2022 আৰু ইয়াতে হায়াৰ কৰাৰ পিছত ইয়াতে বেছটো বনোৱাৰ পিছতহে আমি দিল্লী গৈ পেলাই আমাৰ যোনখিনি লজিষ্টিকৰ যোনখিনি মানুহ আছে আৰু ফেক্টৰী যোনখিনি মানুহ আছে সেইখিনি আমি তাত গৈ পেলাই তাৰপিছতে হায়াৰ কৰিছোঁ চ' বেক এণ্ডৰ টীম মানে চব গুৱাহাটীৰ মানে গুৱাহাটীত বা অসমৰ মানে মানুহৰ পৰা বাহিৰৰ লগত টক্কৰ দিব পাৰে য়েছ আই থিংক ইমান টেলেণ্ট আছে ইয়াত মানে দেৰ আৰ both pros and cons here. Talent, like people are very very talented and very creative aru jehetu hiyote opportunity to yate paise so they are really serious and they are really disciplined towards it kintu ami juntu problem yat face korisu hetu hol mane manhu jonok convince kora that come and join us because etu bahut notun bostu hoy jay na to when we jeta ami interviews bilak long tete to convince them that we are going to be a big brand it's a fashion D2C it's a e-commerce brand it's a startup Delhi Bombay saba tumi ki মানুহবোৰ are very eager to join startup right okay it's a startup culture I'll join এনেকুৱা টাইপ হয় ইয়াতে মানে হেতু আমাৰ এটা এতিয়াও প্ৰবলেম হয় when we hire people মানে মানুহবোৰে পুতুককে মানে কনভিন্স নহয় দ্যাট ওকে কি হয় কি নহয় ষ্টাৰ্টআপত জইন কৰিম জানো আৰু কেনেকুৱা হয় মানে দে ডোন্ট কাইণ্ড অফ সি দ্য বিগাৰ ভিজন যদিও আমি উই ট্ৰাই টু কনভিন্স এণ্ড মেক দেম আণ্ডাৰষ্টেণ্ড চ' সেইটো এটা মানে চেলেঞ্জ হয় আমাৰ কাৰণে বাট আই থিংক উইল অভাৰকাম দেট কিন্তু য়েছ পিপল আৰ ভেৰি টেলেণ্টেড হেয়াৰ মানে সেইটো আগৰ পৰাই আমি জানিছিলোঁ বাৰু আণ্ডাৰৰেট কৰি থৈ দিয়া আমাক যে সেইটো হয় বহুত আমি নিজেও হ'ব দিওঁ নিজৰ ওপৰত বিশ্বাসটো নাই যে আমি অলপ সেইটো একচুৱেলি নিজেই হ'ব দিওঁ আৰু এটা বিৰাট
বিৰাট ডাঙৰ প্ৰব্লেম আছে আমাৰ হিন্দী কোৱাটো এক্সেক্টলি সেইটো মানে মোৰে এতিয়া মই মানে হিন্দী যদি কওঁ ময়ে থটমট খাই যাওঁ হয় বাৰু যোনে থকা নাই তাতে এইটো সিহঁতৰ কাৰণেতো দিগদাৰ হয় ইনফেক্ট মোৰ হাজবেণ্ডৰে হিন্দীটো ভাল নাছিলে দিল্লীত কেইদিনমান গৈ পেলাই সি কি কয় আৰু আমাৰ ফেক্টৰী ৱৰ্কাৰ্ছে কি কয় মানে বহুত ক্লেছ হৈ যায় মানে তাৰপিছতে মই গৈ পেলাই মানে আই ট্ৰাই টু বি আ লাইক মিডল মেন এণ্ড ট্ৰাই টু কমিউনিকেট আপুনি পাঞ্জাৱত থকাৰ কাৰণে আপোনাৰ এইটো বেনিফিট এটা হৈ গ'ল মইতো বহুত ভালকৈ ইন দ্য চেন্স মই পাৰোঁ মানে হিন্দী ক'ব আৰু মোৰ মানে প্ৰব্লেম নাই মই বুজিও পাওঁ ভালকৈ কিন্তু অফক'ৰ্ছ ইয়াতে যিহেতু হিন্দীটো আমি ইমান সেনেকৈ ইউজ নকৰোঁ ন ঘৰত অসমীয়া বা যি আমাৰ ৰিজনেল লেংগুৱেজ হয় প্লাছ স্কুলত ইংলিছ বা এইবোৰে চলে চ' কিন্তু মোৰ মতে বলীউডৰ এক্সপ'জাৰ ইমান আছে কি চবেই হিন্দীটো ভালকৈ বুজি পায় য়েছ ক'বলৈ দিগদাৰ হয় বাৰু অলপ কিছুমান আমাৰ হিন্দী কোৱা ষ্টাইলটো মৰম লগা কিউট হয় চবেই সেইটোৱে কয় এইটো মানে এডভান্টেজ লৈ ল'ব লাগে এক্সেক্টলি মানে কিউট হৈছে কিউটতে মানে বেয়া নাপায় অফেণ্ডেড ফিল নকৰে বেয়াকৈ কিবা এটা ক'লেও ভাবে যে একো বেয়া হোৱা নাই ঠিকেইটো কৈছে এনেকুৱা সেইটো মানে এডভান্টেজ লৈ ল'ব লাগে সেইটো হয় আপোনালোকৰ শ্বাৰ্ক টেংকৰ শ্বুটিংটো মষ্ট প্ৰবেবলি এণ্ড অফ 2023 হৈছিল হয় আমি ছেপ্টেম্বৰত শ্বুট কৰিছোঁ চ' অলমষ্ট 6 months কমপ্লিটে হ'ল কিমান চেঞ্জ হৈছে তাৰ পিছত মানে তেতিয়াৰ পৰা মানে ইন টাৰ্মছ অফ ৰেভিনিউ হ'ল বা কোম্পানীৰ স্কেলিঙৰ কথাই হ'ল কোম্পানী মানে আমিতো মান্থ গ্ৰ'থে টাৰ্গেট কৰোঁ আৰু মান্থ আমি গ্ৰ' কৰিও আছোঁ বাৰু ছেপ্টেম্বৰত যেতিয়া আমি কৈছিলোঁ তেতিয়া আমি যেনেকৈ আমি কৈছোঁ শ্বাৰ্ক টেংকত উই আৰ ডুইং এৰাউণ্ড 2 CR অফ নেট চেলছ পাৰ মান্থ য়েছ আৰু আজি এতিয়া দিছ মাৰ্চ উই মাইট বি ক্ল'জিং ইন চামৱেৰ এৰাউণ্ড 6 CR অফ নেট পাৰ মান্থ চ' সেইটো মানে স্কেল হয় সেইটো তো মান্থ গ্ৰ'টো কৰিবই লাগিব ইফ ইউ হেভ টু target a bigger number so হেতুৱে right now এইটো situation আৰু in terms of scalability and of course যেতিয়া স্কেলটো বাঢ়ে তেতিয়া আমাৰ এমপ্লয়িজো বাঢ়ে ফেচিলিটিছবোৰো ডাঙৰ হয় এতিয়া আমাৰ আগতে ছেপ্টেম্বৰত আমাৰ নিজৰ অকল এটাই ফেক্টৰী আছিলে বাকী 4টা যোনটো আছিলে সেইকেইটা আমাৰ কেপটিভ ইউনিট আছিলে মানে দোজ ৱেৰ লাইক থাৰ্ড পাৰ্টি মেনুফেকচাৰাৰ্ছ আৰু উই ইউজ টু লাইক দে ৱেৰ কেপটিভ ফৰ আছ দে ৱেৰ অনলি মেকিং ফৰ আছ কিন্তু আজিৰ দিনত আমাৰ মানে নিজৰে 4টামান ফেক্টৰী আছে নিজৰ আণ্ডাৰ আৱাৰ অ'ন কোম্পানী নেম আৰু বাকীখিনিতো থাৰ্ড পাৰ্টিখিনি আছেই মানে চ' সেইটো ইন টাৰ্মছ অফ স্কেল অলছ' উই আৰ গ্ৰ'য়িং লাইক দেট চ' এতিয়ালৈকে যিমান অপাৰেশ্যনছ হৈ আছে বা যিমানখিনি কাম আছে আপোনালোক দুজনেই প্ৰাইমেৰিলি চলাই আছে মানে এজ এ founder yeah. yes as a director to মানে founder we both are only there আৰু বাকিটো আমাৰ team আছে মানে without our team we are nothing of course so আমাৰ team আছে different department আছে সবৰে TL আছে so yes team মানে গুটেখিনি চাই we give the direction we make plans but yes team is there that's why we are here এতিয়া অসমৰ মানুহ ভয় খাই যাব যে পাৰ মান্থ 6 কোটি টকা কমাই আছে ঘৰে কমোৱা নাই that's the net revenue মানে yes আমাৰ ইয়াতে ভাবা তেনেকে মানে টাৰ্ণঅভাৰটোকো ভাবিলে কমোৱা বুলি ইয়াতে মানে বিৰাট এটা লাষ্ট 3-4 বছৰ প্ৰিচাইছলি যদি কওঁ মোৰ খুব ভিভিডলি মনত আছে মানে নিউজ আৰ্টিকেলছ কিছুমান পঢ়িছিলোঁ তেতিয়া ষ্টাৰ্টআপ কালচাৰটো অসমত পূৰা নতুনকৈ আহিছে আৰু শুনিছোঁ আৰু আছাম ষ্টাৰ্টআপ ইনকিউবেশ্যন ফাৰ্ষ্ট শুনিছোঁ আৰু টাৰ্ম তেতিয়া মানে বহুত ডাঙৰ ফ্লেক্স আৰু যে $10 million টাৰ্ণঅভাৰ কিন্তু আমি বোৰে বুজি নাপাওঁ টাৰ্ণঅভাৰ মানে কি বাট তেতিয়া ভাবিলোঁ বা $10 million বা বহুতে বেছি হৈ গ'ল হা চ' সেই বস্তুটো আৰু একচুৱেলি যোনটো এজন মানুহে উপাৰ্জন কৰে সেইটোৰ মাজত কিমান ডিফাৰেঞ্চ থাকে এদিন মানে ছাপ'জ আমি এতিয়া কৈ দিলোঁ ন যে আপুনি ছাপ'জ ক'লে যে 6 CR আমি এভৰি মান্থ আমাৰ নেট ৰেভিনিউ হৈ আছে 6 কোটি টকা বুলি কোৱাৰ লগে লগেতো অন্ধ হৈ গ'ল বাট দেন একচুৱেলি 6 কোটি টকা যেতিয়া আহে তাৰ পৰা পকেটত কিমান যাওঁ বুলি ভাবে বা চ' আমি এবিটা মানে 6 যদি মই নাম্বাৰছ ক'ব যাওঁ তেনেহ'লে উই আৰ কাৰেণ্টলি ৱৰ্কিং এট EBITDA অফ এৰাউণ্ড 8% ইজ আৰ EBITDA আৰু বাকীখিনিতো আমাৰ এক্সপেঞ্চেছ হয় EBITDA মানে কি হয় EBITDA মানে দ্য প্ৰফিট ডেট ইউ ডু আফটাৰ টেক্স অ'কে মানে সবখিনি বিফৰ টেক্স সৰি সব খৰচা কৰি খালি টেক্সটো নিদিয়াকে 8% মানে আপোনাৰ ৰেভিনিউ থাকে লগত মানে সেইখিনি আমাৰ 8% ইজ এৰাউণ্ড নেট এক্সেক্টলি সেইখিনি আমাৰ মানে প্ৰফিট বাট বিকজ উই আৰ এ বুটষ্ট্ৰেপ কোম্পানী তো আমি যিখিনি প্ৰফিটটো আৰ্ণ কৰোঁ দেট উই ৰিইনভেষ্ট কাৰণ যেতিয়া কোম্পানীটো ফাণ্ডেড থাকে তেতিয়া ইউ হেভ দ'জ ফাণ্ডিং উইথ ইউ এণ্ড উইচ ইউ কেন কিপ অন মানে
investing in different whatever growth you have planned. Kintu amar henuka nohoy, ami to bootstrap, ami telake ekো fundraise kora nai, so whatever profits we make we reinvest into the company. To ami mane heneke ekো of course ita to amar 1 year 9 months man he hoise, so amar enuka kono savings or enuka plan nai ki ami kiba belek ke save kori thom. So whatever we earn juntu mar kolo 8% after mane EBITDA juntu amar 8%, but finally jikhini rokhi jay aru that we reinvest. So ita ami heneke ekো realize profit buli juntu amar pocket ot ahise henuka ekো nai mane whatever we are earning we are just reinvesting. ইয়াতে আৰু এনেকুৱা কিছুমান কথাও থাকে, ছাপোজ বহুতে নিজৰ জব এৰি পালে আজিকালি দেখা যায় যে নিজৰ ষ্টাৰ্টআপছ আৰম্ভ কৰা মানে ষ্টাৰ্ট হৈছে এই কালচাৰ এটা যে কৰ্পৰেট জবছ এৰি দিয়ে, এৰি পালে নিজৰ বিজনেছ এটা ষ্টাৰ্ট কৰিব বিচাৰে. আমাৰ ইয়াতে অসমত বিশেষকৈ এটা ধাৰণা আছে যে ঠিকা মাৰাটো বিজনেছ বুলি কয়, ঠিকা মাৰি পেলাই পইচা অলপ আহিব, 3খন ডিপাৰ্টমেণ্টেল ষ্ট'ৰ খুলিম, দেন মোৰ সেইটো বিজনেছ. বাট দেন ভেলুৱেশ্যন বেছড বিজনেছ বহুত কম আছে ইয়াতে. চ' সেইটো কিয় কাৰণে বুলি ভাবে, মানে এই ঠিকা ছিষ্টেমটো অলপ বেছি ইজি মানি হৈ যায় কাৰণে বহুতে তাতে ইণ্টাৰেষ্টেড হৈ যায়, নে বিজনেছ ভেলুৱেশ্যন বস্তুটো আমাৰ ইয়াতে এতিয়ালৈকেও ইমান পপুলাৰ হোৱা নাই যে কমন মানুহে বুজি পাওক? I think I will go for the second option that you gave me. ঠিকা কৰাটো ইজি হয় যেন মোৰ নালাগে, বিকজ I have seen some of my very close people doing it and I see that that's a very difficult part to even go. আৰু মোৰ মতে এইটো চব বিজনেছে ডিফিকাল্ট হয়, মানে এটা লেভেলত এটা স্কেলত আৰু. বাট য়েছ মানুহ এই গুৱাহাটীত তেনেকৈ যেনেকৈ তুমি ক'লা ভেলুৱেশ্যন বেছড এনেকুৱা কোনো বিজনেছ নাই, কাৰণ সেইটো একচুৱেলি এক্সপ'জাৰে নাই ইয়াত. এতিয়াও যদি তুমি চাব যোৱা মানুহবোৰে বেচিকেলি বিজনেছবোৰ যোনবোৰ নিউ এজ বিজনেছো যোনবোৰ কৰি আছে ইটছ মোৰ এৰাউণ্ড দ্য ৰিজনেল প্ৰডাক্টছ, যেনেকৈ পিকলছ, যেনেকৈ ভোট জলকীয়াৰ এৰাউণ্ডত বহুত কোম্পানী আছে আমাৰ ইয়াতে ন, বা কেনৰ এৰাউণ্ডত বহুত কোম্পানী আছে, বা চিল্ক যোনটো আছাম চিল্ক হয়, মই আছামৰ কথা কৈছোঁ. ইনফেক্ট ইভেন ইফ ইউ গ' লাইক টু মণিপুৰ অৰ নাগালেণ্ড অলছ' উই চি লট অফ businesses coming out of the regional products. তো যেতিয়া এক্সপ'জাৰটো বহুত বেছি কম থাকে তেতিয়া it is very difficult for you to go to that level and understand this valuation, because valuation game to বুজাটো আমাৰ কাৰণেই দিগদাৰ, মানে it's a very difficult and tricky thing. যোনে মানে বহুত বেছি ফাণ্ড ৰেইজ কৰা নাই, যোনে মানে এই চব মানে দেখা নাই, for them it's very difficult. মইতো ভাবোঁ ময়ো চাগে ইমান বেছি নাজানো, it will take me lot many years from now to understand the complete game. বাট যেতিয়া মানুহবোৰে ইয়াতে গুৱাহাটী বা অসমত বা নৰ্থ ইষ্টত থাকে তেতিয়া এই বস্তুটো এক্সপ'জাৰে নাপায় একচুৱেলি. স্কেলছবোৰ ইমান সৰু হয় ন, টু গ' টু দেট ভেলুৱেশ্যন থিং ডাজন্ট মেক এনি চেঞ্চ. আৰু সেইটো কাৰণে প্ৰবেবলি মানুহবোৰে মানে সেই বিজনেছটো, আৰু এটা ইনহিবিশ্যন আছে ইয়াৰ মানুহবোৰৰ, মই দেখিছোঁ এটা বহুত বেছি ইনহিবিশ্যন আছে নতুন বস্তু এটা কৰাত. স্মল থিংছতো ইনহিবিশ্যন আছে, আৰু বিজনেছতো মানে I meet so many people who they say that I want to do something. But how we will do, how we will go out, কেনেকৈ আমি মাৰ্কেটিং কৰিম, কেনেকৈ মানুহক জনাম, এনেকুৱা ইনহিবিশ্যনছবোৰ বিকজ কম্পিটিশ্যন কম, এক্সপ'জাৰ নাই, সেইকাৰণে মানুহবোৰৰ চাগে ইমান এইবোৰ ভেলুৱেশ্যন কি হয়, কেনেকৈ হয়, ফাণ্ডিং কেনেকৈ কৰিব লাগে, এইবোৰ চাগে দিগদাৰ হয় গ্ৰাস্প কৰিবৰ কাৰণে, বিকজ দিছ ইজ এ ভেৰি ট্ৰিকি থিং টু আণ্ডাৰষ্টেণ্ড অলছ'. আমি অলপ যদি হিন্দীত কথা পাতোঁ তেতিয়া মেবি অলপ মানে ইউজুৱেলি আমি অসমীয়াতে কৰিম বুলি ভাবিছিলোঁ, বাট দেন যিহেতু আপোনাৰ কোম্পানী বা আপোনাৰ কাষ্টমাৰ বেছটো অলপ পেন ইণ্ডিয়া হয়, আমি বিচাৰোঁ যে চবেই ইনফৰ্মেশ্যনখিনি পাওক, চ' আমি অলপ হিন্দীত পাতিম, অসমৰ জনতাই বেয়া নাপায়. আপুনি হিন্দীত কিবা এটা কৈ দিয়ক না, মোৰ মানে কৈ নি লেটছ টক. মোৰো হিন্দীটো কি ময়ো বৰ ইমান এটা ভাল নহয়, মানে মই কি হয়, মই হিন্দী বহুত ভালকেই পাৰোঁ, মই ফ্ৰেণ্ডছ মোৰ বহুত মানে বেষ্ট ফ্ৰেণ্ডছখিনি মোৰ হিন্দী স্পিকিঙে হয়, কিন্তু ইনফৰ্মেল হিন্দীটো নট, মানে যেতিয়া মই শাৰ্ক টেংকৰো পিছত গৈছে, মানে हिंदी कहो नहीं हिंदी कहो. तो जब हम लोग शार्क टैंक का भी पिच प्रिपेयर कर रहे थे ना, तो वहाँ का एक बिजनेस टीम होता है, बिजनेस टीम एंड क्रिएटिव टीम. सो वो आपको प्रिपेयर करते हैं कि ये आपको मतलब फर्स्ट मिनट वाला जो जनरली यू विल सी दैट जो पिक्चर्स आते हैं, हाँ फर्स्ट मिनट वो लोग थोड़ा सा बोलते हैं हमारा ब्रांड ऐसा है, हमारा ये है, इस तरह से बोलते हैं. सो दैट इज़ बिंग प्रिपेयर्ड बाय द क्रिएटिव टीम ऑफ शार्क टैंक. दे हेल्प यू आउट दोज फर्स्ट 1 मिनट और 2 मिनट्स के लिए जो अपने ब्रांड के बारे में थोड़ा बोलना होता है उस तरह से, क्योंकि उनको ज़्यादा पता है कैसे होता है ये सब, तो वो आपको प्रिपेयर कराते हैं. तो हमारे साथ भी ऐसा हुआ. ऑल्दो आई एम सो कॉन्फिडेंट इन स्पीकिंग हिंदी एंड कभी सोचा ही नहीं कि मुझे हिंदी बोलने में प्रॉब्लम आएगी, बट व्हेन उन्होंने मुझे ये बोला कि ऐसे बोलना है, आई वॉज नॉट एबल टू डू दैट. आई वॉज लाइक सो नर्वस दैट क्वेश्चंस एंड आंसर्स तो आई विल टेक इट, आई हैव नो प्रॉब्लम, वो तो मैं हिंदी में आई विल आंसर, लेकिन जो ये बोलना होता है फॉर्मली बोलना होता है ना, दैट बिकम्स लिटिल डिफिकल्ट फॉर मी ऑल्सो, बिकॉज फॉर्मली मतलब
बीइंग फ्रॉम असम फॉर्मली हम लोग ने वो स्कूल में लिखा था कॉक ये सब किया था, उसके बाद तो इनफॉर्मली फ्रेंड से बात किया है, तो उस पर थोड़ा प्रॉब्लम होता है, बट यस हिंदी तो बहुत अच्छे से कर। मुझे एक चीज़ बहुत मतलब आसानी से अभी नोटिस हुआ कि आप जब असमीज बोलते हैं आप बहुत शांत और काम, हिंदी बोलने में आप मतलब आई थिंक दैट्स हाउ इट इज, यू नो। मतलब असमीज बोलते टाइम असमीज लोग थोड़े से सॉफ्ट और हिंदी में थोड़ा सा हो जाता है एग्रेसिव। वी कैन गेट द रिफ्लेक्शन। Yeah. बट देन अगर मुझे जानना हो शार्क टैंक का स्टोरी कैसे मतलब शुरू होता है ये सब, और क्या वो लोग आपको मतलब अप्रोच करते हैं, या कि ऐसा है कि नॉर्थ ईस्ट का कंपनी हम लोग ज़्यादा प्रेफरेंस देंगे क्योंकि स्टोरी है ज़्यादा सेल होगा? क्या है एक्चुअली, मतलब कैसे? नहीं ऐसा नहीं, इट्स अ वेरी कॉमन जैसे होता है जनरली व्हेन यू अप्लाई फॉर अ सर्टेन गेम और व्हाटएवर, तो पहला ये जो एप्लीकेशन फॉर्म होता है वो मैं एक वन डे मैं लिंक्डइन स्क्रॉल कर रही थी, तो एक बार वहाँ पे एप्लीकेशन आया तो मैंने उसको भर दिया, अप्लाई फॉर शार्क टैंक सीजन 3 करके, आई फिल दैट अप। उसके बाद नेक्स्ट स्टेप होता है जिसमें वो बोलते हैं नाउ यू आर सिलेक्टेड फॉर द सेकेंड पार्ट, सेकेंड स्टेज। उसमें भी एक एप्लीकेशन फॉर्म होता है विच इज़ अ बिग एप्लीकेशन फॉर्म, फिर आप उसको भरते हो ना, एवरीथिंग राइट अबाउट योर कंपनी एंड सब कुछ, उसमें बहुत बड़ा एप्लीकेशन फॉर्म होता है जिसमें आपको बहुत सारी डिटेल्स देने पड़ते हैं। फिर दैट इज़ द सेकेंड स्टेज। फिर थर्ड स्टेज में वो आपको ऑडिशन के लिए बुलाते हैं। ऑडिशन इंडिया के काफ़ी डिफरेंट सिटीज़ में होता है, तो हमें दिल्ली में बुलाया था, हमने मतलब दिल्ली ही ऑप्शन दिया था, तो हम लोग दिल्ली गए और वहाँ पे ऑडिशन होता है। शार्क टैंक की बिजनेस टीम आके आपसे मतलब ऑडिशन लेती है, और फिर वो थर्ड स्टेज है। फिर फोर्थ स्टेज इज़ द फाइनल स्टेज जिसमें वो आपको सिलेक्ट करते हैं और दे कॉल यू टू बॉम्बे फॉर शूटिंग। तो दीज आर द 4 स्टेजेस शार्क टैंक में मतलब करने के लिए। तो ऐसा कुछ नहीं होता है कि प्रेफरेंस मिलता है, क्योंकि मतलब मैंने पता नहीं ये सही है, बट मैंने सुना है कि अराउंड 1 लाख से भी ज़्यादा एप्लीकेंट्स होते हैं इसके लिए, और फाइनली दे सिलेक्ट वेरी फ्यू, क्योंकि आई थिंक फाइनली 200 के अराउंड ही एपिसोड्स एयर हो पाता है। तो ऐसा कोई प्रेफरेंस, पर वो सिलेक्शन क्राइटेरिया क्या है उनका मुझे नहीं पता, बट फाइनली दे सेलेक्ट। और फिर हम लोग को बुलाया तो हम लोग बॉम्बे गए, एंड बॉम्बे में वी स्टेड फॉर 2 days। और वहाँ पे उनकी जो टीम होती है वो आपको सारा कुछ थोड़ा सा फेमिलियर करा देती है कि ये स्टूडियो है हमारा, दिस एंड दैट करके, बहुत बड़ी, ऑफ कोर्स इट्स अ वेरी बिग टीम। तो उसके बाद पिच एंड ऑल प्रिपेयर कराते हैं, उसके बाद आप टैंक के अंदर जाते हैं और फिर सब कुछ इम्प्रॉम्प्टू होता है। मतलब आप एक बार चले गए, आपने वो अपना वो फर्स्ट 1 minute वाला बोला अबाउट योर ब्रांड, एंड देन यू स्टॉप, एंड देन देयर आर द शार्क सिटिंग, और फिर दे स्टार्ट आस्किंग यू क्वेश्चंस, फिर आप आंसर देते हो। तो इट्स मतलब अराउंड 1.5 hour तक चलता है पूरा, और क्वेश्चन एंड आंसर्स ही होता है मोस्टली। और फिर ये 1.5 hour का जो पूरा 1 to 1.5 hour ये जो होता है, ये पूरा फिर कट करके 15-20 minutes का दिखाया जाता है। हाँ, सो जब आपको वो लोग क्वेश्चन करते हैं, नंबर्स भी बहुत प्रिसाइसली पूछते हैं वो लोग, तो वो तो आप लिख के नहीं ले जा सकते, तो वो तो पूरा अच्छे से। एक्चुअली एज ए फाउंडर सबको अपना नंबर पता होता है, मतलब बेसिकली इट शुड बी ऑन योर फिंगर टिप्स, राइट। अगर आप कंपनी चला रहे हो तो आपको कुछ चीज़ें एकदम फिंगर टिप्स में होनी चाहिए, और जो वो नंबर पूछते हैं वो इतना भी डीप डाइव करके नहीं, डीप डाइव करने के लिए वो बाद में है ड्यू डिलिजेंस टीम, लेकिन वो जो नंबर पूछते हैं वो तो आई थिंक हर फाउंडर्स को ही मोस्टली पता ही होता है। तो वो तो ऐसे भी मतलब कोई भी हमें आके आज पूछ देगा तो विल बी एबल टू आंसर दैट। पर पांचों शार्क्स का डील सील करना बहुत इजी नहीं है, बहुत कम बार वो हुआ है, और सडनली जब आपने पहली बार पिच किया, जो वैल्यूएशन के अगेंस्ट में आपने जितना फंड्स डिमांड किया, लास्ट में जाके सब लोग वहीं पे ही एग्री किया, और उन सबके मन में या उन सबके बिहेवियर में ये दिखता है कि वो लोग बहुत इंटरेस्टेड है। सो वो कैसा एक फीलिंग होता है कि जब वो लोग सब इंटरेस्टेड है, आपको पता है कि आपको डील मिलेगा, आपको 2 मिनट भी मिला अंदर, हाँ। फिर आपने सोचा थोड़ा और उठा लेते हैं कैसा होता है मतलब वो उस टाइम? तो इट्स अ ओवरवेलमिंग फीलिंग ओनली, जब आपको फाइनली आपको ऐसा लगने लगता है कि वाओ, मतलब द शार्क्स हु हैव बीन डन देयर मेड इट, यू नो, दे आर लाइक दे आर द इंस्पिरेशन वी सी ऑलवेज। जब वो आपको आप पे वो बिलीव और आपको विश्वास शो करते हैं, तब आपको ओवरवेलमिंग फीलिंग तो आती है कि वाओ, मतलब यू हैव डन समथिंग, कि नाउ एवरीबडी सीम्स टू बी इंटरेस्टेड। फिर हमारा तो ऐसा था कि हमें व्हेन एवरीवन गॉट इंटरेस्टेड तो थोड़ा सा कंफ्यूज तो हम भी हो गए थे क्या करें, मतलब बिकॉज हमें मतलब किसी को मुंह पे
पे बोलना कि नहीं आप मत आओ आप आ जाओ, ऐसे मतलब क्योंकि वो तो एक ऑप्शन भी है, हाँ, आपका वो भी तो option, एक हाँ, प्रेफरेंस होगा हाँ, कि हाँ, हाँ मुझे ये चाहिए, पर बोल भी नहीं सकते। हाँ, बोलने के लिए थोड़ा सा मतलब होता है कैसे बोले कि तुमको मतलब आपको नहीं आना, आपको आना है ना। तो हम लोग 2 मिनट्स लिया, तो हमें लगा कि जब एवरीबडी इज़ इंटरेस्टेड और एंड ऑल शार्क डील इज़ ऑलवेज ऑल शार्क डील, राइट। तो फिर इसलिए हमने सोचा कि लेट्स, क्योंकि मैंने वहाँ पे एक सेंटेंस भी बोला था, वी वैल्यू पीपल एंड वी डोंट लाइक वैल्यूएशन इज लाइक वैल्यू इज़ मोर देन वैल्यूएशन फॉर अस। तो इसलिए हमें लगा व्हेन ऑल दिस बिग लाइक these are the people who we want with us, तो why not, मतलब वैल्यूएशन तो होता रहेगा, वो तो वी हैव लॉन्ग वे टू गो, वो तो हम लोग करते रहेंगे, लेकिन इफ़ वी कैन हैव दिस काइंड ऑफ पीपल विथ अस तो मतलब थोड़ा सा परसेंटेज शेल करने में कुछ प्रॉब्लम नहीं। और हम लोग बूटस्ट्रैप कंपनी, तो हमें इतना ज़्यादा भी मैटर नहीं करता कि क्या वैल्यूएशन आज है, मतलब उस टाइम तो बिल्कुल ही मैटर नहीं करता था। तो हमने फिर सोचा कि, एंड फिर हमें भी नहीं पता था कि वो मानेंगे कि नहीं, क्योंकि थोड़ा रिलक्टेंट जो शो करते हैं कि नहीं 5 शार्क डील नहीं करेंगे, मैं आऊँगा या फिर हम 2 करते इस तरह से, लेकिन समहाउ दे गॉट कन्विंस्ड एंड तो फिर फाइनली हो गया। और उसके बाद क्या होता है अभी, मतलब सबको ये पता है, चेक देने तक सबको पता है, चेक देने के बाद क्या होता है, कॉन्टेक्ट में रहते हैं ये वो लोग या कैसा होता है? हाँ, मतलब उनकी टीम आपसे कांटेक्ट में रहती है, उनकी टीम आपसे मतलब रेगुलरली क्या महीने में 1-2 बार बात करती है, आपसे पूछते हैं। इनफैक्ट जो नेक्स्ट स्टेप होता है वो ड्यू डिलिजेंस का होता है, जो जनरली फंड रेजिंग में होता है। आप पहले सारा डिसाइड करते हो कि कितना फंड्स आपको मिलेगा, उसके बाद ड्यू डिलिजेंस टीम आती है और वो आपके सारे फाइनेंशियल्स चेक करती है, सब कुछ चेक करती है। तो अभी उस नेक्स्ट स्टेज होता है ड्यू डिलिजेंस का, तो वो हमारा चल ही रहा है अभी। और तो उनकी टीम आपसे कभी कभी बात करती है, जैसे इनफैक्ट मिस्टर अमित जैन वाज लाइक ही कॉन्टेक्टेड अस डायरेक्टली ऑल्सो, उनसे मेरी 1-2 बार बात भी हुई है डायरेक्टली। उन्होंने मतलब जिस दिन शो आने वाला था उनके 1 दिन पहले उन्होंने मुझे मैसेज भी किया, मतलब हाउ आर यू फीलिंग, इज़ एवरीथिंग ऑल राइट, आर यू वेल प्रिपेयर्ड, इस तरह से। इवन शो के बाद भी उनका मैसेज आया कि इट वॉज़ वेरी नाइस एंड ऑल दैट काइंड ऑफ थिंग, एनी हेल्प आई कैन डू काइंड ऑफ। तो टच में उनके पास भी इतना टाइम नहीं होता कि किन किन से बात करेंगे, बट येस उनकी टीम तो आपसे फॉलो अप करती है। सो उससे बेनिफिट्स होता है? डिपेंड्स एक्चुअली, मतलब आप एक बार टर्म शीट साइन कर लो, ड्यू डिलिजेंस आपका कंप्लीट हो जाए, उसके बाद का क्या सीन है वो मुझे नहीं पता, क्योंकि आज तक अभी हमारा वो कंप्लीट नहीं हुआ, लेकिन डेफिनेटली होता होगा, क्योंकि व्हेन समवन लाइक देम कम ऑन योर कैप टेबल, तो आई एम श्योर देयर इज़ लाइक बेनिफिट, और डेफिनेटली उनके नेटवर्क्स भी बहुत ज़्यादा है आपसे। एक तो फन मतलब पूरा ये जो इकोसिस्टम है उसमें नेटवर्किंग इज़ वन ऑफ द वेरी प्रोमिनेंट थिंग एक्चुअली, कितना आप किसको जानते हैं, बिकॉज फाइनली अगर आपको फंड रेज करना है थोड़ा सा भी नेटवर्किंग हेल्प्स, तो दिस आर द पीपल हु कैन गिव यू दोज नंबर्स एंड थिंग्स, सो आई डेफिनेटली आई एम वेरी श्योर इट्स हेल्पफुल। सो अगर नेक्स्ट 1 ईयर में शेन फिर से आ गया तो? yeah, that's a nightmare, right? But no, ऐसा नहीं है। See, India is a very big country with the highest Gen Z early millennial population in this country right now around the world. तो कंपटीशन तो आता ही रहेगा, कंपटीशन से डर के तो आप कभी बिजनेस स्टार्ट भी नहीं कर सकते, बंद भी नहीं कर सकते, एंड यू विल हैव टू फिगर आउट योर वे टू सर्वाइव। एंड आई थिंक मोस्टली पीपल आर रेडी, लाइक फाउंडर्स हो गया, कंपनीज विल बी रेडी टू टेक एनी सच, क्योंकि हम लोग जब कुछ भी स्टार्ट करते हैं हमें पता है कि कल को कुछ भी हो सकता है। तो एज ए एंटरप्रेन्योर वो तो एक होता ही है कि कुछ भी प्रॉब्लम आएगा वो विल सॉल्व इट, एक वो एटीट्यूड सबका रहता ही है। तो शीन आ जाए कुछ भी आ जाए, आई थिंक वी विल सर्वाइव एंड विल सर्वाइव वेरी फेयरली। मुझे एक चीज़ जानना था, ये जेन ज़ी में एक बहुत आजकल ये फास्ट फैशन आपने यूज़ किया था टर्म, हाँ। तो मुझे उसके ऊपर थोड़ा जानना था, क्या मतलब मैं जो पहन रहा हूँ ये और फास्ट फैशन में क्या डिफरेंस होता है, मतलब कैसा होता है वो? फास्ट, आप I think you're wearing Zara, right? Wow. Yeah, I can figure out. So Zara is a fast fashion company. Okay. So what is fast fashion is when a company makes fashion in a very short period of time and sell that particular fashion in a very affordable price. तो generally फास्ट फैशन तो अब पुराना कंसेप्ट हो गया है, जो ये हाई स्ट्रीट भी नहीं, लग्जरी ब्रांड्स जो बनाते हैं वो फैशन इंस्पिरेशन होता है सबके लिए। फॉर एग्जांपल वर्साचे जो बना रहा है, शनेल क्या बना रहा है, दिस आर इंस्पिरेशन। तो अब एवरीबडी कैन नॉट बाय, मतलब वेरी ओनली मे बी वर्ल्ड के 2% पॉपुलेशन ही वो बाय कर सकते हैं, बाकी लोग का क्या। तो उनको कॉपी करके, मतलब यहाँ वहाँ थोड़ा रेप्लिका करके वट एवर यू कैन मेक एज अ ब्रांड एंड देन सेल इट एट अ अफोर्डेबल प्राइस, उसी को फास्ट फैशन कहते हैं। और क्या होता है ना, लग्जरी में वो एक टाइम होता है कि जैसे अभी फेब्रुअरी में
फरवरी टू मार्च के और मार्च के बीच में फैशन वीक्स होता है, जैसे मिलान, पेरिस, लंदन, ये सब, न्यूयॉर्क। तो यहाँ पे वो लोग नेक्स्ट विंटर्स के लिए शोकेस करते हैं कि नेक्स्ट विंटर्स हम लोग क्या बनाएंगे जो आने वाला है अभी 2024 वाला। लेकिन फास्ट फैशन में ऐसा कुछ नहीं। फास्ट फैशन में हम लोग नेक्स्ट 15 डेज में क्या, मतलब 15 डेज में पूरा फैशन रोटेट हो जाता है। और जो ये लग्जरी होता है वो दे टेक्स देयर ओन टाइम एंड एवरीथिंग। तो फास्ट फैशन इज बेसिकली दैट स्टाइलिश ट्रेंडिंग थिंग्स एट अ वेरी अफोर्डेबल प्राइस। और उसका जो साइकिल होता है ना वो बहुत ही शॉर्ट होता है बिटवीन, जैसे शीन, आप यू आर टॉकिंग अबाउट शीन इज़ लाइक ए their cycle is the smallest in the world, I think. They were able to make that thing. तो इस तरह से this is what fast fashion is. So suppose आपने जो बोला रेप्लिका हो या इंस्पिरेशन ही हो, अगर हम लोग किसी अच्छे ब्रांड से वो ले रहे हैं, लग्जरी ब्रांड से वो ले रहे हैं, वो लोग कॉपीराइट नहीं लगा सकते? कॉपीराइट होता है ना, that's why fast fashion will always do some minute changes. Okay. Minute changes मतलब minute changes में कोई कुछ नहीं, उसमें फिर कोई कॉपीराइट इशू नहीं है। एंड ऑफ कोर्स जब आप एक फैशन ब्रांड एस्टैब्लिश हो जाते हो तो फिर आप बहुत अपना डिज़ाइंस भी खुद भी करते हैं। मतलब ऐसा क्या, शर्ट बनाने में इतना क्या मतलब सोचना है ना, एक शर्ट ही तो बनाना है, उसमें आप अलग कुछ प्रिंट कर दिया, फैब्रिक अलग हो गया तो। लेकिन इंस्पिरेशन हमेशा हम उन लोग से ही लेते हैं, मतलब दैट इज़ वी हैव टू एक्सेप्ट इट। और क्वालिटी कॉम्प्रोमाइज़ नहीं होता है इन सब के बीच? इट डिपेंड्स ऑन द वैल्यू, लाइक प्राइस, आपका प्राइस का क्या है, मतलब हाउ मच यू, अगर आप किसी टी शर्ट के लिए 1000 रुपीज़ पे कर रहे हैं तो डू यू थिंक इट्स वर्थ दैट 1000? क्योंकि टी शर्ट 200 का भी मिलता है, 1000 का भी मिलता है और 2000 का भी मिलता है। नाउ इट डिपेंड्स अपॉन योर अफोर्डेबिलिटी कि आपको कैन यू शेल आउट 2000 रुपीज़ फॉर अ टी शर्ट, एंड इफ़ यू कैन, डू यू फाइंड दैट प्रोडक्ट वर्थ 2000 रुपीज़? इफ़ आपको लगता है कि नहीं ये 2000 का टी शर्ट है तो फिर डेफिनेटली यू गो एंड बाय इट। तो उसमें आपको डेफिनेटली वो 200 रुपीज़ वाले प्रोडक्ट से बेटर क्वालिटी मिलेगी। लेकिन अगर आपको लग रहा है टी शर्ट तो मुझे रोज़ बदलना है, रोज़ पहनना है, वाई टू गिव 2000 रुपीज़, तो आप 200 रुपीज़ का एक टी शर्ट खरीदोगे या 300 का, या आपको लगेगा नहीं ये ठीक है, मैं हफ्ते में इसको एक बार पहनूंगा, विल वॉश इट, नेक्स्ट वीक फिर पहनूंगा, तो फिर दैट इज़ योर लाइक, फिर आपको वो वैल्यूएबल लग रहा है। तो मतलब बेसिकली ये है कि कितना रिपीटेशन करके कोई पहने, क्योंकि आजकल लोग रिपीट नहीं करते। हाँ, रिपीट भी कम करते हैं। और प्लस मुझे पूरा ये लगता है कि आपका प्रोडक्ट मार्केट फिट क्या है। अगर जैसे फॉर एग्जांपल ज़ारा एक ड्रेस 5000 का भी सेल करते हैं एंड पीपल बाय इट। नाउ देयर आर लाइक हम लोग 5000 का ड्रेस नहीं, लिटिल बॉक्स विल नेवर सेल अ ड्रेस वर्थ 5000 बिकॉज वी वांट टू, हमें फिगर आउट हो गया है कि हमारा प्रोडक्ट मार्केट फिट क्या है। सो वी नो दैट वी विल हैव टू सेल अ ड्रेस between 999 to 1599 and that's where our product market fit is. So किसी भी ब्रांड को स्केल करने के लिए they should realize and understand अपना product market fit. तो this is the difference. Actually कई बार स्टार्टअप हो या ब्रांड हो, they takes lot of time to understand आपका product market, मतलब उनका खुद का product market fit क्या है. And in Littlebox, why we could do it little faster than any other brand, because we figured that out little earlier as compared to our competitors or any other brand. So आपका USP क्या है, मतलब what makes Littlebox different than any other brands? I would not say what makes it different. What I would say is we are a trending affordable brand which anybody, और हम लोग जैसे affordable products तो we sell only, but we also sell very trending products which sometimes become difficult to find in any other competitor website. And हमारा ये प्लान भी है कि हम सबसे पहले कैसे फैशन को इंट्रोड्यूस कर पाए, जो फॉर एग्जाम्पल समथिंग इज ट्रेंडिंग टुडे वर्ल्ड वाइड, देन वी वांट टू बी द फर्स्ट वन टू लॉन्च इट इन इंडिया, लाइक एज फास्ट as possible. मास कॉम से आया शायद ना? Yeah. News देने का step. Yes. First breaking Who is the news? first one to break the news? Yes. हाँ, मतलब that's what we have done also, and that's why we were able to scale at being bootstrapped, scaling in 1 year 9 months at this level is not easy. So that is one of the reason why we could do it very fast. So अगर मैं पूछूं कि next 5 years में क्या प्लान है? मतलब next 5 year में I can only talk in terms of revenue. In revenue wise, we want to be doing 400 CR, 500 CR, 70. That's the plan. That's the target. But yes, along with the revenue, one of the target जो हमारा बहुत शुरू से था और जो we will keep on working around is building a community around our consumer base, जो हम लोग inclusive community, because when you are targeting a Gen Z consumer, when you are targeting a young millennial or millennial whoever, so inclusivity is very important. So we are even figuring it out, और हम अभी करते भी है अपने level पे, how to make a inclusive community, and I think that will go a long way. And जो third हमारा vision रहेगा वो रहेगा कि not
नॉर्थ ईस्ट से हम कैसे एक 500 करोड़ कंपनी बनाए एंड हाउ वी कैन इंस्पायर पीपल हेयर एंड हम कैसे ज़्यादा से ज़्यादा एम्प्लॉयमेंट भी अपॉर्चुनिटीज़ भी क्रिएट कर पाए. सो दिस आर द 3 डिफरेंट गोल्स in which we will work parallelly. इन्फ्लुएंसर्स कितना हेल्प होते हैं मतलब प्रोसेस में? Influencers are, yeah, that's a powerful tool, no doubt in that. पर आजकल सब इन्फ्लुएंसर्स, And that's a good thing, no? Yeah, everybody is now. पर इन्फ्लुएंस कोई नहीं करता. वो आपका पर्सपेक्टिव होगा. I cannot say that out loud. I run a fashion brand. So yes, लेकिन influencers, I think, मतलब I really believe that's a strong tool if you know how to use it wisely. अगर आप उसको technically, scientifically use कर पा रहे हैं, then it's a great tool for you. And if you are not able to leverage that scientifically, फिर वो थोड़ा सा cost effect, मतलब उसमें you might lose up some money. थोड़ा सा पर्सनल बातों पे आते हैं. बहुत कंपनी बिजनेस पर मेरा ही सर घूम Crores of money. 500 crores. Yeah. मास कॉम से बिजनेस तक यूजुअली ऐसा नहीं होता क्योंकि मास कॉम क्लास में क्या थ्योरीज वगैरह ही पढ़ाते हैं या रेडियो फोटोग्राफी जो अभी आउटडेटेड है वो अभी हम पढ़ाते हैं. बट देन फ्रॉम मास कॉम टू बिजनेस ये स्विच कैसे हुआ मतलब, और ऊपर से फैशन? You know what I used to tell earlier, अभी तो नहीं, but still somewhere it is written. Actually उस दिन I was there in one conference kind. वहाँ पे उन्होंने मेरा फोटो के सामने वो कोटेशन उन्होंने लिखा, which I only wrote 10 years back, that I am an accidental entrepreneur. Oh. So I never meant to, क्योंकि entrepreneurship तो मैंने कभी नहीं देखा. See, I grew up in a small sleepy town in Arunachal Pradesh. My dad used to work in central government. My uncles, everybody was in government job. तो मेरे लिए मतलब, and business, I don't know what is that, business करना, entrepreneurship, I never thought also. जब मैंने journalism and all complete किया, I came to Delhi. My sister was studying there at the time, so I thought अभी I'll spend 1.5 year थोड़ा I'll chill in Delhi and then I will go back. My mom was like after me कि यहाँ जो यहाँ पे अच्छा न्यूज़ चैनल है, न्यूज़ लाइव था वहाँ पे. तब उस टाइम 2012, so she was like after me. In fact, she caught her, she somehow managed to find a guy who was then working in वहाँ पे न्यूज़ लाइव या कौन सा कोई एक चैनल था ऐसा कि आई हैव मतलब शी वाज लाइक मैं याते बिसारिसो एनुका मैंने ढूंढ लिया है तो तुम आओ बस इंटरव्यू तो तुम्हारा हो जाएगा ऐसा करके. लाइक ठीक है बट आई विल कम बैक इन 2-3 months और सो, लेट मी चिल हेयर फॉर अ वाइल. तो उस तब मैं, लेकिन फैशन वॉज ऑलवेज लाइक रियल पैशन फॉर मी. मतलब हमेशा आई वॉज वेरी मच, और ओनली फैशन इन, आई रियली लव क्यूरेटिंग थिंग्स. मतलब कुछ भी क्यूरेट करना, कुछ भी क्रिएट करना वॉज ऑलवेज अ पैशन. तो फिर वहाँ पे फिर आई यूज टू वर्क फॉर अ PR फर्म, मतलब US के लिए. आई वॉज इट वॉज बेस्ड आउट ऑफ दिल्ली बट आई वॉज डूइंग PR थिंग फॉर देम. तो देयर इज़ वेयर आई वॉज ऑलवेज गोइंग थ्रू फैशन मैगजीन्स एंड ब्लॉग्स एंड दिस एंड दैट. तो फिर आई फिगर्ड out that I would really want to write something in fashion. So I started writing a small magazine जिसमें I used to write about. और तब तो इतना नया था, मतलब फोटोग्राफी जो ये स्ट्रीट स्टाइल फोटोग्राफी उसके नीचे few sentences लिखना, it was very new at that time. तो फिर I started doing that. Then someone noticed it कि अच्छा you like doing like this, so let's make a fashion magazine out of it. तो I thought okay, no problem. तो then we wrote fashion magazine. But हमें नहीं, मतलब how the revenue will come if we do that, मतलब कुछ तो अर्निंग होना चाहिए ना. तो दैट पर्सन ओनली ही टोल्ड मी कि नहीं, लेट्स सेल प्रोडक्ट्स ऑल्सो इफ़ यू आर इंटरेस्टेड इन फैशन. तो हमने फिर उस टाइम चाइना से ऑर्डर, अलीबाबा से एक कंसाइनमेंट 50 प्रोडक्ट्स का ऐसे कंसाइनमेंट ऑर्डर किया. वो आया भी 1.5 महीने बाद, अराउंड 2 महीने बाद. फिर उसको फोटोग्राफी करके उसको एक वेबसाइट बना के डाल दिया. एंड उस टाइम ई-कॉमर्स का इतना कुछ था ही नहीं. 2012 में तो अमेजोन भी नहीं था. इट वाज जस्ट अबाउट टू बी लॉन्च्ड. और ऐसा फ्लिपकार्ट वाज ट्राइंग टू, उनका बुक्स का ही खाली वो था कि वो बुक्स कर रहे थे तब. एंड D2C तो बहुत ही, मतलब कुछ होंगे 3-4 वेबसाइट्स ही होंगी. तो हमने फिर वो किया तो एक्चुअली पीपल केम एंड बाय. लाइक इट वाज वेरी सरप्राइजिंग 2012 में पीपल कमिंग एंड बाइंग फ्रॉम एन अननोन, like पता भी नहीं कौन है ये, what is that, but people bought. Then we realized no, there is an acceptance of this kind of products.
फिर then we started looking out for more products in India itself, क्योंकि China से लेके आना was a little difficult. तो India में we looked out for manufacturers and all, and we started to do that. बहुत ज़्यादा challenging था वो, but that's how I became an entrepreneur. You know, उसके बाद तो 1-2-3 साल में I learned a lot. मतलब I grilled myself a lot, and फिर I became an entrepreneur. So And घर में? No, my fortunately my family is very supportive. मतलब they would have really wanted कि आ जाओ घर बैठो and all, but ठीक है, मतलब my parents let me be. Fortunately, like they never told me कि ये करना है वो करना है. So if I say no, I don't want to come now, they are okay with that. So they were chill. Yeah. They were like, ठीक है, fine. If you're not coming, what can we do? And stay there. At least you are doing something. Yeah, at least you're doing something. Yeah. So that way they are very chill. और उसके बाद आपने अपना co-founder कैसे ढूंढा, कहाँ मिला उनसे? कौन से कंपनी का co-founder? जो अभी भी co-founder. नहीं, actually I get confused because I was literally talking about 2012 right now. So my co-founder is my husband, and we have been dating since long now. Although हम लोग को भी कोई ऐसा plan नहीं था कि we'll become हम लोग कोई business start करेंगे साथ में, क्योंकि he was like, I don't think he was ever interested in business. You know, he was more of a nerd kind of guy. मतलब not nerd, but he wanted to go for civil services and probably PhD. So he had a lot of things going on in his mind. So but during COVID, मतलब we got married in 2017. तो उसके बाद but because my husband used to work for bank, so he was posted here in Assam, and I was there in Delhi only running my former company. Long distance. It was always long distance actually. उसके बाद फिर we during COVID I came back. So then is how when we spent like a lot of time together. लेकिन COVID के time I was still working, you know, on offline, मतलब I was working. So I used to take his help sometime कि ऐसा problem है, what shall I do, what do you think, and I used to take his opinion. So it was really like he was really intelligent enough to, you know, give me right answers and everything. So then we realized कि okay, मतलब maybe later down the line we can do something बाद में, मतलब लेकिन तब भी ऐसा नहीं सोचा था कि we'll figure out a company. लेकिन 2021 में I took a decision to leave my former company because of so many other reasons. I left my former company. Then I asked him that, will you join me if I start something new today? And he was convinced. He believed in me, so I should be thankful for that. He believed in me and he said, okay, fine. And so he left everything, his dreams of becoming civil servant or dreams. And in fact, at the time he was trying to prepare something in data science, go out to US and do some work there. But then he just, in a like, day he said, okay, fine, I'll just join, let's start something together. So I'm really, really thankful for that. उसके बाद we started Littlebox in 2022. So usually हम लोग सुनते हैं कि मतलब थोड़ा stereotypical है statement, but usually लड़कियों को sacrifice करने के लिए बोलते हैं ना बहुत. पर ये केस में मुझे बहुत अच्छा लगा कि एटलीस्ट विजन मैच कर रहा है, क्योंकि बहुत लोग ऐसे सोच लेते हैं इस मतलब ऐसे सिचुएशन में मतलब सोचते होंगे कि मुझे क्यों व्हाई शुड आई बैक ऑफ फ्रॉम बट देन टू गेट टुगेदर इन द सेम पेज रिगार्डिंग द विजन इज समथिंग दैट इज वेरी यूनिक एंड रेयर. एक्चुअली विजन भी नहीं, हमने तो कभी विजन की बात इनिशियली आई नेवर टोल्ड हिम राइट व्हाट इज माय विजन एंड व्हाट डू आई वांट टू डू. आई जस्ट टोल्ड हिम प्लीज जॉइन मी, आई विल मेक समथिंग आउट ऑफ व्हाटएवर इट इज. आई नीड यू हियर बिकॉज अकेले आई कैन नॉट डू इट राइट, एंड आई नीडेड अ पार्टनर. तो he just believed in it कि okay, whatever she will do that will be fine, I will be able to help. That's how we jumped it into it. ऐसा नहीं था कि मैंने उसको फर्स्ट डे ही बताया था कि we have to make 1,000 crore company, nothing like that. But he just believed in me कि she will do something and I'll be there to help her. So and yes, even there are good men around, right? मतलब I never, fortunately I always met men who are good, who would believe in good things, and I got a husband like that, so I think things worked out. Very nice. ভাল লাগিছে মানে আমি আকৌ অসমীয়াত ঘূৰি আহোঁতে মোৰ মানে হৈ গ'ল আৰু হিন্দী নোৱাৰো. Yes, more comfortable in that. মানে বাহ মোৰ শুকাই গ'ল কিন্তু পাৰোঁ মানে ষ্টিল আৰু মই আকৌ অসমীয়া অডিয়েঞ্চৰ ওচৰলৈকে ঘূৰি আহিছোঁ. স্কুলিং আপোনাৰ ক'ত অৰুণাচলতে হৈছে? গুৱাহাটী কেতিয়া আপুনি শ্বিফ্ট হৈছে? মই গুৱাহাটীত থকাই নাই একচুৱেলি কেতিয়াও. মই ক্লাছ কেজিৰ পৰা 12লৈকে তাতে পঢ়িছোঁ অৰুণাচলতে, আৰু তাৰপিছত মই জাৰ্নেলিজম কৰিবৰ কাৰণে পাঞ্জাৱ গুচি গ'লোঁ, আৰু তাৰপিছত মই দিল্লীতে থাকিলোঁ. চ' মই গুৱাহাটীত সেনেকৈ থকা হোৱা নাই. মোৰ পেৰেণ্টছো মানে তাতে থাকিছিলে অৰুণাচলত, বাট আফটাৰ মাই ডেডছ ৰিটায়াৰমেণ্ট
ইনফেক্ট বিফ'ৰ মাই ডেডছ ৰিটায়াৰমেণ্ট মোৰ ভণ্টি ইয়াতে পঢ়িছিলে 2 years তো তেতিয়া মানে সিহঁতে গুৱাহাটী আহিল চ' ইয়াতে মানে ঘূৰা ফুৰাও ইমান হোৱা নাই নাই গুৱাহাটী ইজ ভেৰি নিউ প্লেচ ফৰ মি আৰু ইয়াতে দোকান খুলি ইয়াতে কোটি টকা উঠাই দিলে আপোনালোকৰ ষ্ট'ৰ মে বি ভাঙা ঘৰত বৰা চাৰ্ভিচত আছে চ' ষ্ট'ৰত বেছি মানুহ আহে নে জাষ্ট চাই পেলাই ফটো উঠাই গুচি যায় এইটো হয় অনলাইনত এইটো হ'বই ৱেন ইউ হেভ এ অমনি চেনেল প্লেটফৰ্মছ তেতিয়া এইটো মানে দিছ ইজ এ গিভেন এইটো হয় মানুহ আহে চাইজটো চেক কৰে কি আচ্ছা এইটো ড্ৰেছৰ এইটো চাইজ হ'ব চ' মই এইটো ড্ৰেছহে কিনিম যোনটো অনলাইন আছে এইটো নিকিনো সেইটো প্ৰব্লেমটো আগৰ পৰাই মানে উই আৰ ৰেডি ফৰ দেট চ' বাট আমাৰ 98% অফ আৱাৰ বিজনেছ কামছ ফ্ৰম অনলাইন অনলি ইভেন 99% অফ দ্য বিজনেছ ষ্ট'ৰ্ছটো আমি জাষ্ট এটা প্ৰেজেঞ্চ কাৰণ গুৱাহাটীত আমি যিহেতু থাকোঁ এটা প্ৰেজেঞ্চৰ কাৰণে আমি ৰাখিছোঁ এখন ষ্ট'ৰ আমাৰ শ্বিলঙতো আছে আৰু এখন দিল্লীত আছে আপুনি এটা খুব ডাঙৰ প্ৰব্লেম ছল্ভ কৰি দিলে আপোনালোকে মানে যে ফাৰ্ষ্টলি ট্ৰেণ্ডি কাপোৰ মানে চেঞ্জ যোনটো আমাৰ এতিয়া ছিষ্টেম এটা হৈ গৈছে ন এটা কাপোৰ ৰিপিট নকৰোঁ এটা প্ৰব্লেম ছল্ভ কৰিব পাৰিব নেকি কি ছোৱালীবিলাকৰ কাপোৰবিলাক এবাৰ পচন্দ নহয় ন বিচাৰি থাকে মানে এইটো কিবা এটা মানে নাথাকা বস্তুটোত চাই থাকে তো মানে মই সেইটো হয়তো মোৰ ফ্ৰেণ্ডৰ তাতো দেখিছোঁ মোৰ ভণ্টিৰ তাতো দেখিছোঁ মোৰ মাৰ তাতো দেখিছোঁ যে মানে কেতিয়াও সন্তুষ্ট নহয় মানে যে মোক কালি ভণ্টিয়ে দেখাই আছিল যে তাই এটা কাপোৰ আনিছে মানে আপোনালোকৰ পৰাই এইটো আৰু অলপ এনেকুৱা দিলে ভাল আছিলে আৰু সেই বস্তুটো মানে চব জেগাত মই দেখিছোঁ একদম কমন মানে যে কেতিয়াও 100% satisfaction napai I mean what to say I don't know but yes but that's a myth I guess I mean you can never satisfy a woman with the clothes that she will wear or the accessory that she will wear there is always something more she will look for and I think that's how we also kind of make ourselves feel good that's one of our weapon to make ourselves feel good as a woman I don't know at least in my opinion if I wear a nice dress or if I wear a nice jewelry then I would always feel a little more confident than my usual what am I wearing so I think hetu karonate enuka hobo pare and women always wants to do something wear something little different than what her peer or someone else is wearing so esop karonar karone sage women look for more varieties and this and that hey problem to me solve koribo ni bisar because that's where our business will come from right that's if you give more varieties and more thing that's where the business will come so aru eta enuko hoy nohoy je suppose dujoni swali eta party t goise apunar company kali khub famous hoy gol apunar kapur design khub famous dujoniye same pindi ahil holne jenkhon tate তো আপুনিতো সেই বস্তুটো বেলেগ বেলেগ কৰি থাকিব লাগিব ডিজাইনছ বিলাক এইটো ফাষ্ট ফেশ্বনৰ এটা হেৰিয়ে হয় that every like আমাৰতো এইটো প্লেন আছে how we can introduce 500 styles every week it's a long like next 1 or 2 years we want to do that সেইটো fast fashion if you do not replenish your items with new items তেনেহ'লে it becomes very difficult to scale up আৰু সেইটো এটা সবতকে ডাঙৰ চেলেঞ্জো হয় আমাৰ কাৰণে আৰু এইটো কৰিব পাৰিলেহে কোম্পানীটো মানে এটা হাইটলৈকে মানে এটা গ্ৰোথ কৰিব পাৰে নহ'লে ইটছ ৰিয়েলি চেলেঞ্জিং আপোনালোকে যেহেতু ডিজিটেল মিডিয়া বেছড আজিকালি ইণ্টাৰনেটত এটা খুব মানে পপুলাৰ হৈ আছে ক্ৰিঞ্জ ৰিল এটা আজিকালি সৰু সৰু দোকান থাকে নহয় ৰেপ্লিকা বা ফাৰ্ষ্ট কপি কাপোৰ বেচে তাৰপিছত সিহঁতে যি ধৰণে মাৰ্কেট কৰে বেলেগ চালিয়া ৱেট মাৰ্কেট কৰে মানে জাষ্ট লুকিং লাইক এ ৱাও সেইটো তাৰপিছত যোৱাকালি এটা দেখিলোঁ এটা ল'ৰা এনেকৈ ৰাস্তাদি খোজকাঢ়ি গৈছে 4টা ল'ৰা আছিল 4টাৰে পিছফালে লাট মাৰিছে সিহঁতে মানে বস্তু কিনিব চ' সেইটো কিমান মিলিয়ন ভিউজ চ' এই ডিজিটেল মিডিয়াৰ এংগেজমেণ্ট বা যোনটো এলগৰিথম বুলি আমি কৈ থাকোঁ মই বহুতক দেখোঁ পাৰ্টিকুলাৰলি কিছুমান ইনফ্লুৱেঞ্চাৰ যাৰ এংগেজমেণ্ট নাথাকে কয় কি যে এই এলগৰিথম ইনষ্টাগ্ৰামে সলাই দিলে কাৰণে মোৰ উঠা নাই বাট দেন সেই এলগৰিথম ক্লিক কৰাটো বা ডিজিটেল মাৰ্কেটখন বা ছ'চিয়েল মিডিয়াটো বুজাটোও এটা বিৰাট টাফ কাম হয় চ' আপুনি নিজৰ বুজাত যোনখিনি এতিয়ালৈকে বুজিছে আপুনি কি ভাবে আমাৰ ইণ্ডিয়ান ছ'চিয়েল মিডিয়াটো মেক্সিমামটো ইউথ বেছ হয় যদি আমি ইনষ্টাগ্ৰামৰ কথা কওঁ চ' এনেকুৱা প্লেটফৰ্মছবিলাকত এই এলগৰিথম যদি ক্লিক কৰিব বিচাৰোঁ যিকোনো ব্ৰেণ্ড হ'ব পাৰে ছাপ'জ আপোনাৰ ফেশ্বন হ'লে আপোনাৰ হয়তো পাৰ্টিকুলাৰ টাৰ্গেট এটা থাকে চ' আমাৰ হয়তো কিবা এটা টাৰ্গেট থাকিব পাৰে চ' এই ডিজিটেল মিডিয়া ক্লিক কৰিবলৈ আপুনি কি ভাবে মানে আমি কেনেকুৱা ধৰণৰ ফেক্টৰ্ছবিলাকত গুৰুত্ব দিলে আমি অলপ ছ'চিয়েল মিডিয়াৰ প্ৰেজেঞ্চটো বঢ়াব পাৰোঁ ভাইৰেলিটি অফ দ্য ব্ৰেণ্ড ইজ ডেফিনেটলি ওৱান অফ দ্য মেজৰ ফেক্টৰ টু ষ্টে ৰেলেভেণ্ট কাৰণ our attention span to is of seconds, right? On social media, we just keep on scrolling. So definitely you will have to come up with content which
which people like to see and laugh maybe or relate maybe. So hetu karone je matro je tumi kola ki enuka type reel boni ase, so that is the intention. Virality korato to sob brandor eta mane how to create a viral content that people see, engage more and more. So I think virality to lagibo to stay relevant, nohole it becomes very difficult. And plus to engage your consumers, for example amar fashion brander we come up with content which is engaging, jot ami manhok dekhao how to style a product, or e beleg joni swale keneke black dress to juta kundu juta pindise ebur sai mane manhoe bhal pai na ami phoda. It is very human nature to see what other people are doing, ki pindise ki khai sai man thot mo ruki lolu mane sai asu ba juta pindi ase juta pindi to ene sai me oh wow juta bar bhal lagise enuka type ahe. So to create engaging content মানে হেতু এটা কোৰ চ্যালেঞ্জ থাকে আৰু হেতু আমি ট্ৰাইও কৰোঁ, ইনফেক্ট সবে হেতু বনায়. চ' সেইকাৰণে আৰু আজিকালি যিহেতু মিম মাৰ্কেটিং ইজ লাইক ৰিয়েলি গেটিং ভাইৰেল, চ' সেইকাৰণে আমি এনেকুৱা টাইপ বস্তু দেখোঁ মানে ইনষ্টাগ্ৰামত য'ত মানুহবোৰে এটা পাৰ্টিকুলাৰ ক্লিচ মানে কথা এটা কয় যোন ইজ ভেৰি funny or you relate and you laugh and that makes your content viral. So able to koriboi like to stay relevant in your complete journey of digital marketing and everything. Logote digital media boli koar loge loge eta khub dangor problem hoy je anonymous users bahut hoyto kali apunar product to bahute use kori bhalu pabo pare, but then beya koa manhu besi ulai jay bhal koatke. Definitely. So he bostu to by negativity to apunaloke keneke handle kori ase since last 1 year. Negativity to social media besi hoy to like you said ki মানুহ যেটা বস্তুটো ভাল পায় আহি পেলাই কেতিয়াও নকয় কি বস্তু আমাৰ ভাল লাগিছে, প্ৰবেবলি ক'লেও কিছুমানে যদি কয়ও আমাক ডিএমত আহি পেলাই ক'লে উই লাভ দ্য প্ৰডাক্ট এণ্ড দিছ, কিন্তু যদি মানুহে বস্তুটো বেয়া পায় বা কিবা এটা ইছ্যু হৈছে দেন দে উইল ষ্ট্ৰেইট এৱে গ' টু দ্য কমেণ্ট ছেকশ্যন আৰু পূৰা আমাক ক'ব ফেক বা স্কেম বা কিবা এনেকুৱা বুলি. কিন্তু আই থিংক দেটছ ৱাই উই হেভ দিছ এইখিনি টু ৰিস্ক ইউ হেভ টু টেক এণ্ড ইউ হেভ টু এনশ্যোৰ দেট ইউ অলৱেজ গেট বেক. চ' আমি কি কৰোঁ, আমি এজ এ ব্ৰেণ্ড উই অলৱেজ ট্ৰাই টু ৰিপ্লাই কি হোৱাট এভাৰ দ্য প্ৰব্লেম ইজ উই উইল চল্ভ ইট, লেটছ টক অন DM বা কিবা. কিন্তু উই ট্ৰাই টু ৰিপ্লাই টু দিছ পিপল বিকজ উই ন' কিবাটো বেয়া পাইছে সেইকাৰণেহে এনেকৈ আহিছে. আৰু চামহাও অলদো আমি জেনজি আৰু মিলেনিয়েলক টাৰ্গেট কৰোঁ, দিছ পাৰ্টিকুলাৰ দে আৰ ভেৰি এক্সপ্ৰেছিভ এণ্ড দে আৰ ভেৰি they also accept a lot of things, and that's the reason they have accepted a very new brand like us, for which I'm really like thankful that we are targeting this community who accepts new things, who is ready to try new things. Ar hetu karone ami scale koribo parisu, kintu cons etao ase ki they are little impatient. He patience or all of mane heri hoy hetu karone aru comparison hoy jay actually. For example, in fact few days back someone wrote a very big essay and then tagged me also and our brand page that brand like H&M replies you in half an hour but they don't have audacity to reply to you in half an hour and this and that. So I went back and I replied that any bitter experience is really bad for me and the company. Kintu sometimes being a very small at a scale of that this kind of scale, and you are now competing because you are present on digital world. You are now competing with H&M like brands, right? So people start comparing. So more question ki H&M is there from last 7 decades, and for us it's been only 1 year 9 months. So we want to become like that, no doubt, in terms of processes, in terms of back-end operations. We follow them, we get inspired by them, kintu amako mane olop homoy lage because they are at the end of the humans working at the back end, right? Aru bahut kosto kore mane sobe team to amur boli nohoy. In fact jetia konoba startup kore kosto to automatically besi hoy jay eta corporate culture ke karon সেই মানুহখিনিও মানে সেইটো নিজৰ হিচাপে মানে নিজৰ বা এইটো গ্ৰ' কৰিব লাগিবলৈ কাম কৰে, আৰু ফাউণ্ডাৰ্ছবোৰেও মানে কোনো কাৰো এইটো ইণ্টেনশ্যন নাথাকে আমি বেয়া প্ৰডাক্ট এটা পঠাম বা আমি কিবা এটা ডিলে কৰিম, সেইটো ইণ্টেনশ্যন কাৰো নাথাকে একচুৱেলি. কিন্তু ইমান চেলেঞ্জিং হয় গোটেই ছিষ্টেমটো কি কিবা না কিবাটো ভুল হ'বই, আৰু সেইখিনিকে ৰেক্টিফাই কৰি কৰি মে বি ইন ফিউ ইয়াৰ্ছ উই উইল বি উই উইল বি এবল টু পাৰফেক্ট ইট. তো কিন্তু সেয়া আৰু ইম্পেশ্যন্স হয় অলপমান, মানুহবোৰে মানে টলাৰেঞ্চটো অলপ কম. তো সেই নেগেটিভিটিখিনি হেণ্ডেল আমি সেনেকৈ কৰোঁ, আৰু উই হেভ এ ছাপৰ্ট টিম, উই অলৱেজ গেট বেক টু দেম, উই ৰিপ্লাই টু দেম, চল্ভ হৈ যায়. আৰু এনেকুৱা নহয় কি সিহঁতে ফৰগিভ নকৰে, ইমিডিয়েটলি দে ফৰগিভ অলছ', অ'কে ফাইন, সেই ৰিপ্লাইটোৱে বিচাৰে, বেছি নহয় একো নহয়, ইমিডিয়েটলি একো মানে কাজিয়া কেতিয়াও ডাঙৰ হৈ নাযায়. মানে আমি কিবা এটা ক'লোঁ, সিহঁতে আমাক কিবা এটা ক'লে আমি ইমিডিয়েটলি ৰিপ্লাই কৰিলোঁ, DMত আহিলে বা আমাৰ মেইল ছিষ্টেমত আহিলে, দে উইল টক, উই উইল টক, এণ্ড দেন এভৰিথিং গেট স্মুথ এণ্ড দে আৰ ফৰগিভিং অলছ', ঠিক আছে উই আণ্ডাৰষ্টেণ্ড. চ'
ঘৰৰে হয় বাট দেন আমি ফাৰ্ষ্ট পাৰ্টটো ইয়াতে এণ্ড কৰোঁ মই দাদাৰ লগতো পাতোঁ অলপ ৱেলকাম টু দ্য পডকাষ্ট থেংক ইউ ছ' মাছ কি খবৰ আপোনাৰ খবৰটো ভাল আপুনি কম কথা কয় বোলে য়েছ আজি কিন্তু বেছি ক'ব লাগিব প্লিজ য়েছ য়েছ ডেফিনেটলি প্ৰথমতেতো এইটো বিৰাট অকৱাৰ্ড বস্তু মানে দুজন ল'ৰাই ফেশ্বনৰ কথা পাতিব তাকো ছোৱালীৰ চ' আপোনাৰ কেনেকুৱা লাগি আছে ছোৱালীৰ ফেশ্বনৰ কথা পাতিব গৈ আছোঁ আমি ফেশ্বন এংগেলটোতো মই ইমান ভালকৈ নাজানো চ' আই মিন আই উইল এক্সপেক্ট কি অলপ বিজনেছ এংগেল নাম্বাৰ্ছ এংগেল বাট ফেশ্বন এংগেলটো সঁচাকৈ মই ইমান বেছি নাজানো মানে মোৰ ইমান বেছি এক্সপিৰিয়েঞ্চ নাই মই গোটেই বস্তুটো এটা বিজনেছ এংগেলৰ পৰা চাওঁ প্ৰডাক্টৰ লগত মানে মোৰ ইমান এটা লেনা দেনা নাই মানে প্ৰডাক্টটো মই এটা ছফ্টৱেৰৰ এংগেলৰ পৰা চাওঁ মানে এইটো এটা প্ৰডাক্ট ID ডেটছ ইট ইমান বিক্ৰী হৈছে মানে ভাল কি হৈছে আই ডোণ্ট নো এট দি এণ্ডতে প্ৰফিটটো লাগে য়েছ য়েছ বেচিব লাগে আৰু বাছ য়েছ য়েছ যেতিয়া ফাৰ্ষ্ট ডে আপোনাক ক'লে মানে অফক'ৰ্ছ বাই ক'লে কথাখিনি কেনেকৈ আপোনাক কৈছিল আৰু আপুনি এগ্ৰী কৰিলে আপুনি ভাবিছিল নে এনেকুৱা স্কেলত যাব বুলি এই বিজনেছটো তেওঁ মানে অপটিমিষ্টিক হয় এইবোৰ বস্তু লৈ দেন মই ৰিলেটিভলি অলপ পেচিমিষ্টিক বস্তুটো লৈ মানে মই মানে ক্লাছটো খালী আপোনাৰ মতে তেওঁৰ মতে আধা ভৰ্তি তেওঁ বাৰু অপটিমিষ্টিক মানে তেওঁৰ মতে ফুলেই মানে আধা থাকিলে অলমষ্ট তো অলপ অভাৰ এচিভমেণ্টৰ কাৰণে তেওঁ মানে ভয় নকৰে বুজিছেতো কিবা এটা ষ্টাৰ্ট কৰিব লৈছোঁ জেনেৰেলি মানুহ কি হয় ঠিক আছে ষ্টাৰ্ট কৰিম 1 লাখ চেল হ'ব 2 লাখ হ'ব মানে শ্বি ইজ নট লাইক ডেট মানে 1 crore হ'ব তো ষ্টাৰ্ট ফ্ৰম ডেট যেনেকৈ মানে আজিও আৰম্ভণিটো মানে ইউ শ্বুট ফৰ দ্য ষ্টাৰ্ছ এট ৱৰ্ষ্ট কি হ'ব মানে ইউ লেণ্ড আপ এট মুন তেনেকুৱা টাইপ ন সেইটো ফিলচফি আছে তো ইন মাই কেছ মানে মই বেছি প্ৰেক্টিকেল ৱেৰে বস্তুবোৰ ভাবোঁ কিন্তু তেনেকৈও নহয় মানে বিজনেছত মানে ইউ নিড ওৱান ক্ৰেজি পাৰ্চন ইন ইয়'ৰ টীম মানে যোনে বেছি অভাৰ এচিভ কৰিবৰ কাৰণে ভয় নকৰে বা চিন্তা কৰিবৰ কাৰণে ভয় নকৰে বহুত কেলকুলেটিভ হৈ গ'লে মানে মই যদি ভাবোঁ যে একজেক্টলি মই এইটো হাইট ৰিচ কৰিব লাগে সেইটোতে ট্ৰাই কৰি থাকোঁ তেনেকৈ নহয় মানে অলপ শ্লিপ হ'লেও এটা ষ্টেপ আগত আপুনি ৰৈ যাব তো এচিভ নকৰিলে চ' প্ৰেক্টিকেলি যদি মনত ভাবিছে মই 100লৈকে যাব লাগিব দেন ইউ টাৰ্গেট ফৰ মে বি 500 চ' মানে চেষ্টা কৰক দেন 100তকৈতো অলপ ওপৰতে যাব চ' মানে আপোনালোকৰ সেই বেলেঞ্চটো হৈ যায় মানে ন য়েছ সেই বেলেঞ্চটো হৈ যায় চ' মানে আমাৰ জেনেৰেলি এনেকুৱাই হয় মানে কিবা এটা বস্তু মই ভাবোঁ দিছ ইজ নট দ্য ৰাইট টাইম লেটছ ৱেইট ফৰ দ্য ৰাইট টাইম বাট শ্বি ইনচিষ্ট কি নাই এতিয়াই কৰোঁ কিবা প্ৰব্লেম হ'ব উইল চল্ভ ইট দেখা যাব মানে উইল ৰিস্ক টেকাৰটো তেওঁ এতিয়া লাহে লাহে ময়ো হৈ গৈছোঁ যিমান ডাঙৰ হৈ গৈছে তো আই মিন চাগে মই এডজাষ্ট কৰি লওঁ চ' মানে হৈ এতিয়া নেচেচাৰী হৈ গৈছে এইটো স্কেলত মানে এভৰিথিং ইউ ডু ইটছ এ ৰিস্ক চ' যিমান ডাঙৰ হৈ যায় তেনেকুৱা হৈ যায় এতিয়া যিয়ে কৰোঁ মানে ৰিস্ক অলপ ডাঙৰ হ'লে এটা বস্তু ভাল মানে বহুত বেছি ডাঙৰ হৈ গ'লে সৰু সৰু ভুল কিছুমান হ'লেও ইমান এফেক্ট নহয় বিকজ লাইক কয় ন এটা ইনষ্টিটিউশ্যন বহুত ডাঙৰ হৈ গ'লে টু বিগ টু ফেইল চ' তেনেকুৱা হৈ যায় ঠিক আছে এটা সৰু হৈ গৈছে সৰু থাকোঁতে এটা সৰু ভুলো ৰিলেটিভলি প্ৰপৰ্চনেটলি ডাঙৰ ভুল হৈ যায় এতিয়া ইমান ডাঙৰ ষ্টেজত মানে যিটো মানে ৰিলেটিভলি ডাঙৰ ষ্টেজ এটা তো কিবা এটা সৰু হ'লেও মানে ঠিক আছে মানে উই কেন হেণ্ডেল ডেট মানে আমাৰ ইমানখিনি কুৱেশ্যন আছে মানে যে কিবা এটা সৰু ভুল আমি সহি ল'ব পাৰিম আপোনাৰ ক'লে যে কম্পিটিটিভ এক্সামৰ কাৰণে আপুনি প্ৰিপেয়াৰ কৰি আছিল চ' সেই কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰি থাকোঁতেতো মাইণ্ডছেট কমপ্লিট বেলেগ থাকে আমি দেখোঁ মানুহ আজিকালি সময়ততো পূৰা কমপ্লিটলি এটা বেলেগ এখন জ'নে গুচি যায় মানে ছ'চিয়েল মিডিয়াটো বাদেই দি দিয়ে বাট দেন সেই ছাইডটো এৰি পালে বা সেইখিনি এম্বিশ্যন এৰি পালে এটা এনেকুৱা বিজনেছৰ ষ্টাৰ্ট কৰা য'ত হয়তো আপুনি যেনেকৈ ক'লে আপুনি ইমান অপটিমিষ্টিক নাছিল সেই ডিচিশ্যনটো লোৱা আপোনাৰ কাৰণে কিমান কুইক আছিল মানে ৱাজ ইট ইনষ্টেণ্ট যে বাদ দি দিম মই এইটোতে জইন কৰিম নে আপুনি নিজকে কেনেকৈ প্ৰিপেয়াৰ কৰিছিল সেইটো সময়ত যেতিয়া প্ৰিপেৰেশ্যন কৰি আছিলোঁ মই একজেক্টলি প্ৰিপেৰেশ্যন কৰা বুলিও নকওঁ সেইটো আফটাৰ মাষ্টাৰ্ছ মানে মই অসম অভিযান্ত্ৰিক মহাবিদ্যালয় তাত ইঞ্জিনিয়াৰিং কৰিলোঁ তাৰপিছতে মই মাষ্টাৰ ডিগ্ৰী কৰিলোঁ তেজপুৰ ইউনিভাৰ্চিটিৰ পৰা দেন মই ভাবিলোঁ যে মই এইডাৰ PhD আই ৱাজ ভেৰি কনফিউজড এবাউট মাই কেৰিয়াৰ মানে সদায় এনেকুৱা আছিলে কি কৰিম কি নকৰিম মানে ঘৰৰ পৰা এটা প্ৰেছাৰ আছিলে কি মানে ভাল কিবা কৰিবই লাগিব মানে হোৱাট এভাৰ ইট ইজ কিবা এটা ভাল কৰিবই লাগিব ভাল মানে ভাল কিবা এটা ইডাৰ গ' ফৰ PhD এণ্ড বি এ প্ৰফেচাৰ আৰু যদি সেইটো নহয় তেনেহ'লে বি এন IAS অফিচাৰ মানে তাতকৈ তলত ধৰক হৈ যাব বাট ট্ৰাই ফৰ ইট এটলিষ্ট বয়স আছে যদি সেইটো ট্ৰাই কৰিলোঁ
তেনেকৈ এতিয়া মই ভাবিলোঁ কি কিবা এতিয়াতো আফটাৰ মাষ্টাৰ্ছটো বহি প্ৰিপেৰেশ্যন মানে মই কৰিব নোৱাৰোঁ মানে মোৰ তেনেকুৱা নহয় যে মই ঘৰৰ পৰা পইচা ল'ব নোৱাৰোঁ মেইন কথাটো সেইটো আছিলে যে আফটাৰ মাষ্টাৰ্ছ মই ভাবিলোঁ কিবা এটা জব লৈয়ে লওঁ দেন মানে জবৰ লগত পেৰেৰেলি প্ৰিপেৰেশ্যন কৰি থাকিম কিন্তু মানে মই বেংকত জব পালোঁ আই জইণ্ড এজ এ ক্ৰেডিট অফিচাৰ মই 3.5 years কামো কৰিলোঁ বেংক অফ বৰোদা হৈ গ'ল তেতিয়া বিজয়া বেংক আছিলে মই পেৰেৰেলি প্ৰিপেৰেশ্যন কৰিছিলোঁ কিন্তু কামৰ প্ৰেছাৰ ইমান হৈ গ'ল প্ৰিপেৰেশ্যনটো নহ'ল মানে দেন জাষ্ট বিফ'ৰ ক'ভিড হিট তেতিয়া মই মানে সেইখিনি সময়তে মই একচুৱেলি বেংকৰ জবটো এৰিছিলোঁ আৰু মানে ভাবিছিলোঁ যে প্ৰিপেৰেশ্যন মই ষ্টাৰ্ট কৰিম এতিয়া চ' তেনেকুৱা নহয় যে একজেক্টলি কৰিম কাৰণ ধৰক 3.5 yearsত এটা ডাঙৰ গেপ আহি গ'ল তাৰপিছত ডাইৰেক্ট কিতাপ খুলি লোৱাটো অলপ দিগদাৰ হৈ যায় দেন ভাবিলোঁ বাট কৰোণাৰ টাইমত কোনো একো কৰা নাই ন তেতিয়া মানে অলপ ছামথিং কিবা এটা মানে হৈ গ'ল মানে ডিফাৰেণ্ট মানে আমিও লং ডিষ্টেঞ্চ আছিলোঁ ইমান দিনে মানে তেওঁ দিল্লীত আছিলে পিছত একেলগে থাকিলোঁ পিছত ভাবিলোঁ যে কিবা এটাতো এটলিষ্ট কৰোঁ কি একেলগে থাকোঁ মানে সেইটো অলপ বাকী বস্তুবোৰ অলপ ছেকেণ্ডেৰী হৈ গ'ল আৰু বহুত দিন জব কৰি মানে এনেকুৱা লাগিলে যিয়ে নকৰোঁ কিয় জবেই হ'ব চ' অলপ এটা ফিল আহিছিলে মানে টু ডু ছামথিং ডিফাৰেণ্ট তো তেতিয়া মানে আপোনালোকে এই ডিচিশ্যনটো ল'লে একজেক্টলি তেতিয়াও নহয় কেইদিনমান টাইম লাগিছে ধৰক তেতিয়া স্লাইটলি মানে মই ভাবিছোঁ কি কৰিম মানে সেইটো ডিৰেকশ্যনত কৰিম লেটছ প্ৰিপেয়াৰ কাৰণ মোৰ কোনো বিজনেছ বেকগ্ৰাউণ্ড নাই মই অলপমান ভাবিব লাগিব কেনেকৈ হয় কি হয় তো লাহে লাহে তেওঁৰ অলৰেডি এটা কোম্পেনীত আছিলে তাৰ বস্তুবোৰো মই শিকিলোঁ কেনেকৈ কাম হয় কি হয় যিহেতু ফেশ্বনতে কৰিব লাগিব তেনেকৈ শিকিবৰ কাৰণে অলপ সময় লাগিলে 1.5 year টু পষ্ট ক'ভিড আই টুক 1.5 year মানে গোটেই অপাৰেশ্যনছবিলাক বুজিবৰ কাৰণে আৰু পেৰেৰেলি কিবা কিবি কাম কৰি আছিলোঁ বাট এইটো মই কৰিছিলোঁ প্ৰাইমাৰীলি মই কৰিছিলোঁ এইটো মানে শিকিছিলোঁ প্ৰিপেয়াৰটো কৰিবই লাগিব বিকজ এনেকুৱা নহয় যে এদিন ষ্টাৰ্ট কৰিছোঁ পটককৈ হৈ গৈছে এনেকুৱা নহয় তাৰ বেকত মানে বহুত দিনৰ মানে কাম আৰু কষ্ট দেন প্ৰিপেৰেশ্যন এটা পৰীক্ষাৰ কাৰণে প্ৰিপেৰেশ্যন কৰাৰ নিচিনাই আছিলে দুটাৰ মাজত কিমান ডিফাৰেঞ্চ পায় আপুনি নিজে কষ্টখিনি বা আপোনাৰ এফৰ্টছৰ যদি কথা কওঁ জব আৰু বিজনেছ জব ইজ এ জব ঠিক আছে জবত আপোনাৰ মানে মোৰ এনেকুৱা লাগিছিলে জবত যে মানে আপোনাৰ ভৱিষ্যতটো লিখা আছে মই মোৰ ছিনিয়ৰক চাইছিলোঁ তেওঁ DGM ন তেওঁ DGM যিজন আছিলে মোৰ লগত ভাল ৰিলেশ্যন হৈ গ'ল তেওঁ 25 years বেংকিং মানে এক্সপিৰিয়েঞ্চ আছিলে তো মানে মোৰ এনেকুৱা লাগিছিলে মইতো তেওঁৱে হ'ম বুজিছে তো মানে এটা আনচাৰ্টেনিটি নাই মোৰ এনেকুৱা আছিলে যে এটা চাৰ্টেন দিশতে গৈ আছোঁ চ' মানে মই সেইটোৱে হ'ম তো এটা মানে সেইটো ফিল আহিছিলে যে হয়তো মানে বহুত মানে বৰিং হ'ব দেন আই ন' 5 বছৰ পিছত কি হ'ব 5 বছৰ পিছত স্কেল 2 দেন আফটাৰ 5 years আইল ষ্ট্ৰাগল ইফালে ট্ৰান্সফাৰ হ'ব স্কেল 3 চামহাউ বেক অফ মাই মাইণ্ড মোৰ আছিলে যে এইটোৱে হ'ব গৈ আছে লাইফত তো বুজিছেতো আপুনি আজি মই আছোঁ মই জানো 10 বছৰ পিছত ৰাফলি কি হ'ব মানে এনেতো ক'ব নোৱাৰোঁ কি হ'ব বাট ৰাফলি জানো কি হ'ব ইডাৰ আইল বি স্কেল 2 স্কেল 3 চিফ মেনেজাৰ হয় ক'ৰবাত হয়তো বহি থাকিম তো সেই বস্তুটো মোৰ অলপমান ভাল নালাগিছিলে মানে আনপ্ৰেডিক্টেবিলিটি বুলি বস্তুটো কমি গৈ আছিলে যিমান দিন গৈ আছিলোঁ সিমান মানে প্ৰেডিক্টেবল হৈ গৈ আছিলে চ' সেইটো মোৰ সঁচাকৈ ভাল নালাগিছিলে মানে আৰু মোৰ লাগিছিলে পেৰেৰেলি কি মানে আই কেন ডু ছামথিং বেটাৰ মানে বেটাৰ নট অনলি ফৰ মি মানে বেটাৰ ফৰ মেনি আদাৰ পিপল মে বি চ' সেইটো বিশ্বাস মোৰ আছিলে সেইটো তো আই থিংক এতিয়া মানে মোৰ এনেকুৱা লাগিছে কি ঠিক এভৰি ডে ইজ ডিফাৰেণ্ট মানে মই একদমেই প্ৰেডিক্ট কৰিব নোৱাৰোঁ ছমাহ পিছত কি হ'ব আই ডোণ্ট ন' মানে কি হ'ব ছমাহ পিছত আৰু 2-5 বছৰৰ কথাটো আই ডোণ্ট ন' মানে কি হ'ব পাৰে চ' তেনেকুৱা হুইচ ইজ এক্সাইটিং আই থিংক এতিয়া জব ছেটিছফেকশ্যন কেনেকুৱা এতিয়া ছেটিছফেকশ্যন আই এম ছেটিছফাইড মানে মই মানে ষ্টাৰ্টিঙৰ পৰাই সেইটো ভাবিছিলোঁ এতিয়া এইমটো অলপ বেলেগ হৈ গৈছে দেই এতিয়া কি হৈছে বস্তুবোৰ মানে একেবাৰে এইম ফ'কাছড হৈ গৈছে মানে আপোনাৰ এটা এইম লৈ ফুৰোঁ যে এইটো কৰিব আছে চ' বৰ্তমান মানে এনেকুৱা ধৰণৰ হৈ গৈছে আজিৰ ডেটত আপোনাৰ লগত মই এতিয়া কথা পাতি আছোঁ চ' উই আৰ এমপ্লয়িং অভাৰ 200 পিপল ডাইৰেক্ট এণ্ড ইনডাইৰেক্ট এমপ্লয়মেণ্ট চ' এতিয়া এনেকুৱা হৈ গৈছে কি এই 200টো কেতিয়া 400 হয় এই 400টো কেতিয়া 600 হ'ব মানে এটা মানে এণ্টাৰপ্ৰেনাৰ যিটো কয় এটা এণ্টাৰপ্ৰাইজ বনাব মানে এটা মানে ইচ্ছা আহি গৈছে আৰু এনেকুৱা লাগে যে যিমান ডাঙৰ হৈ গৈ আছে সিমান আপোনাৰ পজিশ্যনটো একেই আছে ধৰক আই এম চিফ অপাৰেটিং অফিচাৰ অফ দ্য কোম্পানী নহ'লে যি বুলি মানে আমি নিজকে নিজে নাম দিওঁ চ' যিয়ে হওক মানে মই সেইটো ঠাইতে আছোঁ ৰেংক একে আছে গোটেইখিনি একে আছে
দেন চামহাও মানে কিবা এটা বাঢ়ি আছে মানে সদায় নতুন নতুন বস্তু শিকি আছোঁ so it's more exciting so I mean nothing can be better than this I think I mean মানে এই বস্তুটো আমাৰ ইয়াতে যদি কওঁ ৰিস্ক বস্তুটো খুব কম ল'ব খোজোঁ আমি কাৰণ সৰুৰে পৰা হয়তো ঘৰৰ পৰিৱেশ এটা তেনেকুৱা ডাঙৰ দীঘল কৰি দিয়ে যে কিবাকে নহয় কিবাকে মাষ্টাৰ্ছটো কমপ্লিট কৰাৰ পিছত ছিকিউৰ্ড ফিউচাৰ এটাৰ কাৰণে চবেই গভৰ্ণমেণ্ট জবছৰ কাৰণে অপ কৰে আজিকালি এনেকুৱা হৈছে মই অলপ পলিটিকেল হৈ যায় কথাটো যে ভাৰতবৰ্ষত চবেই কয় আনএমপ্লয়মেণ্ট বহুত বেছি হৈ আছে যে নিবনুৱাৰ সমস্যা হৈয়ে আছে অসমত বিশেষকৈ কয় যে চৰকাৰে চাকৰি দিব পৰা নাই মোৰ প্ৰশ্নটো হ'ল যে গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্টছত 1,00,000-2 লাখতকৈ বেছি চাকৰিটো আমি এক্সপেক্ট কৰিব নোৱাৰোঁ যে 5-10 বছৰত আহিব কিন্তু অসমৰে যদি আমি পপুলেশ্যন চাওঁ 3.5 কোটি তাৰে এটলিষ্ট 1 কোটিও যদি চাকৰি কৰে বাকীখিনিয়ে ক'ত চাকৰি কৰিব চ' সেই জব এমপ্লয়মেণ্ট বা যোনটো এমপ্লয়মেণ্ট ইছ্যু হৈ আছে ৰাডাৰ দেন এমপ্লয়মেণ্ট ক্ৰিয়েশ্যন আমি ফ'কাছ কৰি আছোঁ কোনোবাই আমাক হায়াৰ কৰিব আৰু কোনোবাই বেলেগে ক্ৰিয়েট কৰিব বা বেলেগে আমাক দিব আমি সেই বস্তুটো লৈ এটা কমফৰ্ট ফিউচাৰ ল'ম চ' আপুনি কিয় ভাবে অসমত এনেকুৱা এটা আমাৰ মাজত প্ৰি কনচেপ্ট নোশ্যন এটা আছে যে আমি তেনেকৈ ভাবোঁ বা সেইটো অপ কৰোঁ চ' ফাৰ্ষ্ট অফ অল যদি আমি ভাবোঁ যে চাকৰি দিয়াটো গভমেণ্টৰ দায়িত্ব হয় চ' সেইটো মোৰ মতে ভুল হয় মানে গভমেণ্টৰ দায়িত্বই নহয় মানে চাকৰি দিয়াটো গভমেণ্টৰ দায়িত্ব নহয় ঠিক আছে গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্ট আছে এডমিনিষ্ট্ৰেশ্যনৰ কাৰণে এইখিনি মানুহ লাগিব তো এইখিনি মানুহ গভৰ্ণমেণ্টে হায়াৰ কৰিব বাকী এজ এ চিটিজেন বুলিও নকওঁ ইমানখিনি ফেচিলিটিজ আছে বেংক আছে যিখিনি আপুনি যদি কিবা এটা কৰিবলৈ যায় ডেফিনেটলি মানে মানুহে ক'ব যে বেংকে লোন দিয়ে নেকি বাট মানে চেষ্টা কৰিব লাগিব অভিয়াছলি কোনোবাইতো পায়ে আছে দেন আমাৰ অসমৰ যদি মই কথাটো ক'বলৈ যাওঁ অসমত অলপতো ৰিলাক্টেঞ্চি আছে কাৰণ সেই কালচাৰটো নাই চ' কালচাৰটো বহুত ইম্পৰ্টেণ্ট হয় আপুনি মানে কি কালচাৰত আছে সেই কালচাৰটো বহুত ইম্পৰ্টেণ্ট হয় এতিয়া গুজৰাটত ল'ৰা এজনে বেছি পঢ়া শুনা নকৰিলে বিজনেছ কৰিবলৈ ভয় নকৰে চকুৰ সন্মুখত বহুত বিজনেছেছ দেখে সিহঁতে ফেইল হ'বও ভয় নকৰে বিজনেছ এটাত আমাৰ বিজনেছ কৰাতকৈ প্ৰবেবলি মোৰ এনেকুৱা লাগে মানে ফেইল হোৱা ভয়টো বহুত বেছি চ' সেইটোৱে আমাক বান্ধি ৰাখে এণ্ড সেই এনভাইৰনমেণ্টটো মানে আমি গঢ় দিব নোৱাৰিলোঁ মানে সেই এনভাইৰনমেণ্টটো গঢ় দিব নোৱাৰিলোঁ বহুত ধৰণৰ এনভাইৰনমেণ্ট থাকে মই এটা এক্সাম্পল দিওঁ আপোনাক এনভাইৰনমেণ্টটো কিয় ইম্পৰ্টেণ্ট হয় সেইটো এক্সাম্পল দিওঁ বিহাৰ হেজ দ্য হায়েষ্ট নাম্বাৰ অফ চিভিল ছাৰ্ভেণ্টছ ইন ইণ্ডিয়া ইউনিয়ন লেভেলত তেওঁলোকৰ হায়েষ্ট নাম্বাৰ অফ চিভিল ছাৰ্ভেণ্টছ আছে কাৰণ তেওঁলোকৰ সেইটো এনভাইৰনমেণ্ট আছে কিন্তু তেওঁলোকৰ এণ্টাৰপ্ৰেনাৰ নাই আকৌ আমাৰ নিচিনাই মানে সেইটো যদি চাবলৈ যায় বিহাৰৰ পৰা কেইটা ডাঙৰ কোম্পানী হৈছে আৰু আমাৰ পৰাও কেইটা হৈছে এইটো বহুত ডাঙৰ এটা ডিফাৰেঞ্চ নাপাব কিন্তু এটা যদি সেইটো ফিল্ডত চাবলৈ যায় বিহাৰৰ পৰা কেইটা মানুহ ডাঙৰ চাকৰি কৰে SBI ডাঙৰ পজিশ্যনছখিনি UPSCত ইমানখিনি মানুহ তাতে পায় কাৰণ তাত সেই পৰিৱেশটো আছে কিন্তু এণ্টাৰপ্ৰেনাৰশ্বিপৰ পৰিৱেশটো নাই সেইটো প্ৰবেবলি ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন ইণ্ডাষ্ট্ৰি নহ'ল আমাৰ পাৰ্ট অফ দ্য কাণ্ট্ৰিত তো ধৰক মাওবাদীৰ সমস্যা বুলিয়ে কওক যিকোনো সমস্যা বুলি কওক ন যিটো ষ্টাৰ্ট হৈ গ'ল পষ্ট ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন 56ৰ মানে পিছতে 60ৰ পৰা ধৰক ষ্টাৰ্ট হৈ যোৱা বুলি আমি ক'ব পাৰোঁ আৰু ইণ্ডাষ্ট্ৰিবোৰ ডাঙৰ হ'ব নোৱাৰিলে ইয়াতে বেলেগ বেলেগ ঠাইত বেলেগ বেলেগ সমস্যা আছিলে ছত্তীশগড়ত হওক আপোনাৰ ৱেষ্ট বেংগলতে হওক য'ত ঘাটি আছিলে এটা সময়ত বিহাৰ হওক ঝাৰখণ্ড হওক আৰু পাৰ্চিয়েলি কিছুমান প্ৰব্লেম আমাৰ নৰ্থ ইষ্টতো আছিলে এটাতো কানেক্টিভিটি ইছ্যু আৰু ছেকেণ্ডটোতো এইবোৰ আছিলে তাত যদি এই বেল্টত ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন নহয় ইণ্ডাষ্ট্ৰি ইয়াত ক'ৰ পৰা হ'ব চ' য'ত ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন নহয় ডাঙৰ এটা গেপ আহি গ'ল এতিয়া পটককৈ আপুনি জাম্পটো মাৰিব নোৱাৰে বুজিছে চ' সেই ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন নোহোৱাৰ কাৰণে আগৰ জেনেৰেশ্যনটো বিজনেছ বহুত ক্ল'জলি দেখা নাপালে মেনেজ কৰি নাপালে হুইচ হেজ বিন পাছ টু দিছ জেনেৰেশ্যন চ' আই থিংক মানে সেইটো মোৰ মানে থিংকিং হয় যে এইটো এটা ৰিজন হয় ইয়াতে এতিয়া কৈ দিয়ে যে বিজনেছ কৰিলে কেৱল মাৰোৱাৰীয়ে বিজনেছ কৰিব পাৰে কাৰণ তেওঁলোকৰ খানদানী হয় বস্তুটো বাট অসমীয়াই বিজনেছ কৰাৰ লগে লগে এটা মানে সন্দেহ এটাৰ নিচিনা চাই যে কি বা কৰিছে হয়নে মানে সেনেকুৱা এটা হয় মানে ট্ৰাষ্টটো নাই মানে আপুনি চাবচোন ভালকৈ মই কেতিয়াবা অবজাৰ্ভ কৰোঁ মানে এখন দোকানত যদি মাৰোৱাৰী বিজনেছমেনৰ কোম্পানীৰ বস্তু এটা আছে মেবি তাতকৈ বেটাৰ প্ৰডাক্ট অসমীয়াজনৰ হ'ব পাৰে কিন্তু অসমীয়াজন পিক নকৰে এই কিবা বনাইছে প্ৰথম বনাইছে মই ইয়াৰটো লওঁ সেনেকুৱা এটা ধাৰণা কিন্তু আমাৰ অসমীয়াৰ মাজতো আছে বহুতে ভাবোঁ আমি সেনেকুৱা ধৰণৰ আৰু কিছুমান ক্ষেত্ৰত ভুলো নহয় মানে মই ভাবোঁ আমি তেওঁলোকে বিজনেছত ইমান গুৰুত্ব দিয়ে মই মানে এজ এ মানে কমিউনিটি ভাল কথাই ক'ব লাগিব একোতো বেয়াটো একো নাই বিজনেছত ইমান গুৰুত্ব দিয়ে তেওঁলোকৰ লাগিলে ঘৰত AC নাথাকিব দোকানত AC থাকিব
তেওঁলোকৰ যদি 1000 স্কুৱেৰ ফিটৰ দোকান এখন ভাড়া লয় দে উইল ইউজ এভৰি স্কুৱেৰ ইঞ্চ কিবা বস্তু থাকিব চেল কৰিবৰ কাৰণে ঠিক আছে মই আপোনাক গেৰেণ্টি দিছোঁ আপুনি মোক 100খন দোকানত লৈ যাওক 50খন অসমীয়া 50খন মাৰোৱাৰীৰ মানুহৰ দোকান মই আপোনাক কৈ দিব পাৰিম গোটেইকেইখন নহ'লেও মই আপোনাক কৈ দিব পাৰিম মানে 80% অফ দ্য টাইম আই উইল বি কাৰেক্ট কোনটো কাৰ দোকান হয় ঠিক আছে চ' আই ডু দিছ মানে মই ক'ৰবাত গ'লে মই তেওঁক কওঁ যে অবজাৰ্ভ কৰোঁ মানে ক'ত কি ইউজ কৰিছে কি নকৰিছে দেন মানে গম পায় মানে আমি তেওঁলোকে বিজনেছত মানে যি জান দি দিয়ে নিজে বহি থাকে দিনটো গৰমত ফেন লগাই হ'লেও বহি থাকে আমি ডেটছ ইন দেয়াৰ ব্লাড আই থিংক আৰু আমাৰ অসমীয়াই কি কৰে বিজনেছ ডাঙৰ হৈ গ'লে দোকানত নবহে মষ্ট অফ দ্য টাইম কোনোবা মানুহ ৰাখে দেন মানে মই যিমান দেখিছোঁ আই ডোন্ট ডিটেচমেণ্ট এটা হৈ যায় য়েছ এই কথাটো মোক কোনোবা এজনে কৈছিল যে বিজনেছ কৰা কমিউনিটিজৰ আপুনি যোনটো কথা ক'লে যে বিজনেছত খুব পইচা ইনভেষ্ট কৰে যিমান প্ৰফিট হৈছে মেবি সেইখিনি তাতে দিব গাড়ী এখন নিকিনে কিন্তু গাড়ীখন সাধাৰণ গাড়ী এখনত ঘূৰি থাকে কিন্তু আমাৰ অসমীয়া আমিবোৰে কালিলৈকে যদি মোৰ পডকাষ্টটো ডাঙৰ হৈ গ'ল মই প্ৰথম কাম নকৰোঁ যে মই ছেটআপটো ভাল কৰিম বা মাইক এটা ল'ম মই মাথা মাৰি মাৰ্চিডিজ এখনত ঘূৰিব লাগিব কিয় সেই বস্তুটো হয় মানে আমাৰ ইয়াতে কিয় বুলি ভাবে কাৰণ সেইটো অকল এনেকুৱা নহয় যে আৰ্বান লেভেলত হৈ আছে বা চহৰৰ লেভেলত হৈ আছে গাঁৱত আৰু বেছি হৈ আছে বস্তুটো মানে ওপৰে ওপৰে যদি আমি কওঁ দেখোঁ মোৰ কিয় হয় বুলি ভাবে এইটো আমাৰ অসমীয়াৰ মোক মাৰিব ক'ব পাৰে কিন্তু অপ্ৰিয় সত্য মানে মই সেইটো মানো বাৰু আমিও দেখিছোঁ এইটো বস্তু অ'কে সেইটো কালচাৰ হয়তো মানে মোৰ এনেকুৱা লাগে আমি ৰাজস্থান ৰিচেণ্টলিও গৈছোঁ অলপ শ্ব' অফ কালচাৰটো কম আছে মানে ধৰক মোৰ পইচা আছে সেইটো বস্তু তেওঁলোকে ইমান নেদেখায় ইয়াত মানুহ অলপ পইচা হৈ গ'লে মানে আমাৰ অসমীয়া মানুহ অলপ পইচা হৈ গ'লে আপুনি মানে ফিল কৰিব মানে কথাটো পইচা হৈ গৈছে most of the cases মানে ঠিক আছে চ' আগৰ পৰাই মানে পইচা একজেক্টলি হওঁতে নহয় হোৱাৰ আগৰে পৰা মানুহটো চেঞ্জ হৈ যায় পইচা হ'ব হৈছে আপুনি মানে চেঞ্জটো মানে দেখিব সেইটো এটা কালচাৰেল কথা হয় মানে হয়তো মোৰ তেনেকুৱা লাগে মানে কিন্তু তেওঁলোকৰ শ্ব' অফ কালচাৰটো বহুত কম আছে মই ইনফেক্ট গোটেই ইষ্টাৰ্ণ পাৰ্টতে দেখিছোঁ একদম ৰাজস্থানৰ পৰা ষ্টাৰ্ট কৰি মহাৰাষ্ট্ৰ গুজৰাট আহিলে তাৰপিছত মহাৰাষ্ট্ৰ আহিলে আপুনি ধৰিবই নোৱাৰিব পইচা থকা মানুহ মানে সেই তেওঁলোকৰ মানে লাইফষ্টাইলটো তেনেকৈ থাকে পইচা থাকিলে ধৰিব নোৱাৰিব মানে আপোনাৰ যে মানুহজনৰ বহুত পইচা আছে ভেৰি মানে বহুত চিম্পল লাইফষ্টাইল হয় আৰু বহুত পইচা তেওঁলোকে মই যেনেকৈ তেতিয়া ক'লোঁ বিজনেছত ৰিইনভেষ্ট কৰে তেওঁলোকে মানে নেদেখায় মানে পইচাটো মানে শ্ব' নকৰে তেওঁলোকে হয়তো মানে তেওঁলোকক কি বুলি ক'ম এতিয়া আপোনাক তেওঁলোকে ভাবে যে মই সেইটো কমিউনিটিৰ পৰা বিলং নকৰোঁ তো গতিকে নাজানো মানে সেইটো বস্তু তেওঁলোকে ৰিইনভেষ্টিঙত বহুত বেছি বিলিভ কৰে পইচাটো তেওঁলোকে পইচাটো পেলায়ো নথয় কেতিয়াও পইচাটো তেওঁলোকে ৰিইনভেষ্ট কৰে তেওঁলোকে বেংকৰ লগত কেনেকৈ কাম কৰিব লাগে জানে আৰু প্ৰবেবলি উইদিন দেয়াৰ কমিউনিটি তেওঁলোকৰ শ্ব' অফটোও নাই মানে ধৰক হিংসাও নাই আৰু তেওঁলোকৰ 5জন মানুহ ভায়েকে মিলি এটা বিজনেছ কৰে আৰু 100 বছৰ কৰি আছে বহুত মানুহ আমি চিনি পাওঁ আমি ডিল কৰোঁ আমি যাৰ পৰা ৰ মেটেৰিয়েলছ লওঁ বেছিভাগ ভায়েকেও বহি আছে খুৰাকৰ ল'ৰা বহি আছে ককাকৰ ল'ৰা বহি আছে থাৰ্ড কাজিন একে ফেক্টৰীতে বহি আছে কাজিয়াও নাই কেতিয়াবা এইটো ফাৰ্মৰ পৰা বিল কৰে কেতিয়াবা কিবা এটা বস্তু হ'ল আনটো ফাৰ্মৰ পৰা বিল কৰিলে মানে আই ডোণ্ট ন' ভিতৰত কি আছে নাই বাট যেতিয়া অফিচত আহে দে টেক ইট ভেৰি প্ৰফেচনেলি ঘৰত হয়তো অলপ বেয়া পাব একে ডাঙৰ ফেমিলি থাকিব পাৰে সেইটোতো আমিও নাজানো কিন্তু যেতিয়াই কামত আহিলে মানে বিজনেছটো মানে বিৰাট প্ৰফেচনেলি ৰান কৰে সেইটো হয়তো আমাৰ মাজত মানে অভাৱটো আছে মানে বিজনেছটো প্ৰফেচনেলি ৰান কৰিব নোৱাৰে আমাৰ মানে প্ৰফেচনেল বুলি কোৱাৰ লগে লগে এনেকুৱা হয় মোৰ মেনেজাৰ আছে মেনেজাৰৰ লগত কথা পতা অলপতে অকণমান ডাঙৰ হৈ গ'লে হয় যে আমি দেখিছোঁ মোৰ মানে সময় নাই মোৰ ইয়াৰ লগত সেইটো প্ৰফেচনেল বুলি ভাবে মানে হয় সেই বস্তুটো মানে বিৰাট অবজাৰ্ভেবল হয় মানে চবেই এই কথাটো ৰিলেট কৰিবই আমি দেখুৱাই আৰু মানে মই কেতিয়াবা ভাবোঁ মানে এতিয়া বহুতে কৈ আছে যে লেবাৰৰ সমস্যাবিলাকৰ কথা কৈ যে আমি মাজতে মই ক'ৰবাত পঢ়িছিলোঁ হয়তো H&Mৰ কথাও কৈ আছিল যে তেওঁলোকে ফেশ্বনৰ লেবাৰৰ কাৰণে চিপ লেবাৰ এয়া কৰিবলৈ বাংলাদেশত ৰেফাৰ কৰে বা তাৰে লেবাৰ লয়
তেনেকুৱা কথা আমি অসমতো দেখিছোঁ যে যদি আমি কালি ঘৰ এটা বনাব যাওঁ কোনো অসমীয়া লেবাৰ নাই, আমি চিঞৰি থাকোঁ বিদেশী নালাগে বা বাংলাদেশী নালাগে বুলি, বা এলিজেড বাংলাদেশী প্ৰুভ হোৱা নাই, কৈও দিব নোৱাৰি। বাট দেন সেই ধাৰণা এটা আছে যে অকল বাংলাদেশী বা সেই হয়তো সেই পাৰ্টিকুলাৰ সন্দেহজনক কমিউনিটিটোহে লেবাৰৰ কাম কৰিব, কিন্তু অসমীয়া কমিউনিটিৰ মানুহে লেবাৰৰ কাম কেতিয়াও কৰা নাই, বা হয়তো ৰিক্সা চালক অসমীয়া কমিউনিটিৰ নহয়, বা চেলুনত থকা নাপিতজন অসমীয়া নহয়, কেতিয়াও নহয় মানে অসমতে। সেইটো দি আমি কিবা এনে বুজিব পাৰোঁ নেকি এইখিনি বস্তুৰ দি? আপুনি যদি, কাৰণ আপোনাৰ অবজাৰভেশ্যন স্কিলটো ভাল, মই আপোনাৰ পৰাই শুনিব মানে মই যিটো ভাবোঁ অসমত মানে আমাৰ পপুলেশ্যনৰ ৰেচিঅ'ত বহুতখিনি ইকনমিক মাইগ্ৰেণ্ট বাংলাদেশৰ পৰা আহিছে, মানে যিকোনো ধৰ্মৰ হ'ব পাৰে ইকনমিক মাইগ্ৰেণ্ট। তো যেতিয়া এটা ঠাইৰ পৰা আনটো ঠাইত ইকনমিক মাইগ্ৰেণ্ট যায় তো তেওঁলোক বহুত বেছি এক্টিভ হয়, ফাৰ্ষ্ট জেনেৰেশ্যন মাইগ্ৰেণ্ট। তো ইউ হেভ টু ডু ছামথিং, নহ'লে আপোনাক কোনে ভাত দিব? তো আপুনি অলপ যদি সেই জেগাটোত দেখিছে যে 200 টকাত কোনোবা এইটো কাম কৰি আছে, তেওঁ ক'ব মই 100 টকাত কৰিম, মোক লাইফষ্টাইল নালাগে, বুজিছে? চ' দে হেভ কিল্ড অল দ্য বেষ্ট লেভেল বিজনেছেছ। মানে ধৰক হয়তো অসমীয়া মানুহ ৰিক্সা চলালে হয়, এটা সময়ত হয়তো তেওঁলোকে বহুত কমত চলাইছিলে ৰিক্সা। অসমীয়া মানুহ হয়তো মানে ঘৰো বনালেহেঁতেন, এনেকুৱা নহয় যে নবনালে হয়, যদি মানে এলিজেড মানুহখিনি যদি নাহিলেহেঁতেন, ঠিক আছে, হয়তো বনালে হয়, অসমীয়া মানুহ ঘৰ বনালে হয়, গোটেইখিনি কাম কৰিলে হয়, ডিমাণ্ড থাকিলেতো কৰিবই লাগিব। কিন্তু তেওঁলোক যেতিয়া আহিলে, যিহেতু তেওঁলোক ইকনমিক মাইগ্ৰেণ্ট হয়, চ' তেওঁলোকে কষ্ট কৰিবই। আৰু সেইটো মানে এটা আপুনি গোটেই জাতিটোৰ কাৰণে এটা অভিশাপ বুলিও ভাবিব পাৰে যে কাষৰ ঠাইডোখৰত ইমান ডাঙৰ এটা প্ৰব্লেম হৈছিলে যেতিয়া ডিভিজন হৈছিলে, বা প্ৰি ডিভিজনো তেওঁলোকৰ মাজত যিটো মানে ধৰ্মীয় সংখ্যালঘুৰ ওপৰত যিটো অত্যাচাৰে হওক, বা ইকনমিকেল ৰিজনতো মানে এনেকুৱা নহয় যে অকল ধৰ্মীয় সংখ্যালঘুখিনি তাৰপৰা ইয়ালৈকে আহিছে, মানে বোথ মানে ৰিলিজন বা যিকোনো ৰিলিজন তাত আছিলে, ইকনমিকেলি বেয়া আছিলে, তাত অৱস্থা নাছিলে, দে আৰ লাইক কাট অফ ফ্ৰম দ্য ৱৰ্ল্ড। ছাইডত এটা মাটি অকণমান যিটো বাৰিষাত আহিলে একোৱে নাথাকে। এতিয়াহে তেওঁলোকৰ গাৰ্মেণ্ট ইণ্ডাষ্ট্ৰি হৈছে কাৰণে অলপ GDP বাঢ়িছে, বা দুই এটা ইণ্ডাষ্ট্ৰি মানে সেইটো ইণ্ডাষ্ট্ৰিৰ লগত মিলি ডাঙৰ হৈছে। কিন্তু সেই ঠাইৰ পৰা আপুনি ভাবক, এটা ঠাইত আজি আমাৰ ঠাইত যিমান পপুলেশ্যন আছে, মই ভাবোঁ বা মানে মোৰ মতে এই পপুলেশ্যনৰ 30% এটলিষ্ট পপুলেশ্যন বাংলাদেশৰ পৰা এটা কোনোবা নহয় কোনোবা সময়ত মাইগ্ৰেট হৈ আহিছে অসমত, মানে আফটাৰ 60s অনলি। চ' মানে মোৰ এনেকুৱা লাগে, মানে কিছুমান ৰিপৰ্টেও সেইটো কয়, মই যিটো পঢ়িছোঁ। চ' আপুনি ভাবি চাওক যে ইমান বেছি ইকনমিক মাইগ্ৰেণ্ট সোমাইছে, ইমান বেছি ইকনমিক মাইগ্ৰেণ্ট যেতিয়া আহিব ঠাই এটাত, তেতিয়া সেই ঠাইটোৰ মানে তেওঁলোকে আহি প্ৰথম কাম কি কৰিব? দে আৰ নট এডুকেটেড, তেওঁলোকে বেষ্ট লেভেলৰ কামখিনি কৰিব যিখিনিত কোনো ধৰণৰ এডুকেশ্যন নালাগে। তেতিয়া লোকেল মানুহখিনি অবভিয়াছলি মানে সেইটো ৰেটত লোকেল মানুহখিনি কৰিব নোৱাৰে, ঠিক আছে? চ' I think that is one of the market disruption. যেনেকে জিউছখিনি এটা সময়ত US-ত গৈছিলে, they are like very prominent community now, কিন্তু জিউছখিনিতো ধনী নাছিলে। মানুহে যদি ভাবে যে ইউৰোপৰ পৰা পলাই যোৱা জিউছখিনি ধনী আছিলে, এনেকুৱা নহয়, তেওঁলোক নাৱত গৈছিলে, মানে নাৱত মানে US গৈছিলে, তেওঁলোকে এফৰ্ড কৰিব নোৱাৰিছিলে, কিমান মানুহ মৰি গৈছিলে। বাট চিন্স দে ৱাৰ ইকনমিক মাইগ্ৰেণ্ট, তেওঁলোকে তাতে ফ্লৰিছ হ'ব পাৰিলে, কাৰণ তেওঁলোকে তাত থকা মানুহখিনিতকৈ বেছি কষ্ট কৰে। যেনেকৈ ইণ্ডিয়ান কমিউনিটি US-ত কষ্ট কৰে। US-ৰ মানুহখিনি কি হ'ব যে আমাক সেয়া লাগে, ছেটাৰডে ছানডে অফ লাগে, আমি কাম নকৰোঁ। এজ এন ইণ্ডিয়ান যদি আপুনি US-ত যাব, মই US-ত যাওঁ, তেনেহ'লে আমি ভাবিম যে ইয়াত আমি ছাৰ্ভাইভ কৰিব লাগিব, আমি পইচা জমা কৰিব লাগিব। 5 দিন যদি আমি কাম কৰিম, আমি ছেটাৰডে ছানডেও কাম কৰিম। চ' আমি এটা ফ্লৰিছিং কমিউনিটি হয় এজ এন ইণ্ডিয়ান। তাতে ভাবিব বা ইণ্ডিয়ানখিনি ইমান ভাল, কিন্তু আপুনি ইণ্ডিয়াত ঘূৰি আহক, মানে তেনেকুৱা ন। চ' যেতিয়া এটা অলপ ৰিলেটিভলি কম ইকনমিক ষ্টেটৰ পৰা আপুনি হায়াৰ ইকনমিক ষ্টেটৰ এটা ঠাইলৈকে যাব, তেতিয়া এই প্ৰব্লেমটো এইটো মানে তেতিয়া আপুনি অবভিয়াছলি বেছি কষ্ট কৰিব। আৰু এডুকেশ্যন যদি সেইটো হিচাপত নাথাকে, তেনেহ'লে আপুনি তেনেকুৱা ধৰণৰ জববোৰে হাতত ল'ব, মেনুৱেল জববিলাক হাতত ল'ব। আৰু যেতিয়া আপুনি মেনুৱেল জববিলাক সস্তাত কৰিব ল'ব, তেতিয়া অবভিয়াছলি আপুনি CA-টো বুজাই দিলে, গম পাইছেনে? অ'কে, মানে সেই বস্তুটো লৈ আমাৰ ইয়াতে বিৰাট ধাৰণা এটা হৈ আছে যে ইনফ্লাক্স অফ বাংলাদেশী আহি যোৱাৰ লগে লগে আমাক কালচাৰেলি এফেক্ট কৰিব বুলি কোৱা হয়, বা আমি সেইটো বস্তু ভাবোঁ, যোনটো সত্য হয়। কিন্তু কেনেকৈ হৈছে আমি সেইটো কথা বুজা নাই। বাট ইকনমিকলি যে আমাক ডিছটাৰ্ব কৰাৰ লগে লগে একদম বেছৰ পৰা বস্তুটো চেঞ্জ হৈ আহি আছে।
এবাৰ ইকনমিকেলি তেওঁলোকৰ ছেকেণ্ড থাৰ্ড জেনেৰেশ্যন যদি ডমিনেণ্ট হৈ যায় কালচাৰেলিও ইভেঞ্চুৱেলি হৈ যাব ডেফিনেটলি মানে সেইটো ডেট গোজ হেণ্ড ইন হেণ্ড মানে আপুনি যদি ইকনমিকেলি ঠাই এটা ডমিনেট কৰি লয় আপোনাৰ হাতত যদি পইচা থাকে উইল ডমিনেট এভৰি আদাৰ ছেকশ্যন কালচাৰেল হওক পলিটিকেল হওক যিকোনো ছেকশ্যন চ' ইকনমি কামছ ফাৰ্ষ্ট থ্ৰেটটো আছে going back to business আপোনালোকৰ ইউজুৱেলি ফিমেল ক্লোদিং লাইনৰ এয়া থাকে মেল কিবা বা মেইলৰ মানে মেনৰ কিবা ভাবিছেনে ক্লোদিং এয়া মেনৰ ক্লোদিং য়েছ আমি একচুৱেলি ষ্টাৰ্ট কৰিছিলোঁৱে দেন আপুনি যেতিয়া বিজনেছটো কৰে যদি ডিজিটেল মাৰ্কেটিং ছাইডৰ পৰা চাবলৈ যায় আমি ইনিচিয়েলি যিহেতু ফিমেলেৰে ষ্টাৰ্ট কৰিলোঁ সেইটোৱে কাষ্টমাৰ বেছ আমি টাৰ্গেট কৰিলোঁ ফিমেলে আমাৰ ইনষ্টাগ্ৰামত ফলোৱাৰো বেছি চ' ৰিলেটিভলি আমাৰ ইজি হয় ফিমেল কেটেগৰী এটা কৰিব মানে ইণ্ট্ৰডিউচ কৰিবৰ কাৰণেও মেন ছেকশ্যনত মানে আমি এনেকুৱা ধৰণৰ কোনো কামেই কৰা নাছিলোঁ আমি যিখিনি কাম কৰিছিলোঁ মানে সেইখিনি কাম মানে ফিমেল অৰিয়েণ্টেড মানে তো এতিয়া পটককৈ চেঞ্জ কৰাটো অলপ অসুবিধা হয় তাৰপিছতো আমি চেক কৰি চালোঁ 7-8% মেল ফলোৱাৰ আমাৰ আছে দেন ঠিক আছে ইভেঞ্চুৱেলিটো আমি কৰিবই লাগিব তো আমি ষ্টাৰ্ট মাজতে কৰিছিলোঁ দেন আমি মাজত ইমান বেছি ফ'কাছ কৰা নাছিলোঁ কাৰণ তাত মানে ROI-টো আমি ইমান এটা ভাল পোৱা নাছিলোঁ দেন আমি অলপ ROI চেণ্ট্ৰিক হয় মানে আমি যদি এটকা মাৰ্কেটিঙত লগাই আছোঁ আমি কিমান টকা ঘূৰাই পাম আমি খুব মানে সেইটো চেণ্ট্ৰিক হয় যিহেতু আমি বুটষ্ট্ৰেপ হয় আমি মানে পইচাটো এনেকৈ খৰচ কৰিব নোৱাৰোঁ চ' আমি এতিয়া আকৌ ষ্টাৰ্ট কৰি আছোঁ চিন্স আফটাৰ শাৰ্ক টেংক বহুত মানুহে আমাক জানিলে দেন বহুত মানুহে মানে ল'ৰা হওক বা ছোৱালী হওক ৱেবছাইটটো খুলিও চালে চ' জানিবও মানে এতিয়া ইভেঞ্চুৱেলি আৰু অলপ বেছি ফেমাছ হ'ব তো আমি ভাবিছোঁ কি দিছ ইজ দ্য ৰাইট টাইম চ' আমি ষ্টাৰ্ট কৰিম ভালকৈ চ' আমি কলাবৰেশ্যন এটা এক্সপেক্ট কৰিব ডেফিনেটলি লিটলবক্স প্ৰেজেন্টছ আনটল্ড পডকাষ্ট yes মই শাৰ্ক টেংকৰ কথাটো কওঁতে হিন্দীটো মোৰো দিগদাৰ হৈছে মই ইয়াৰ আগত বাৰ লগত কথা পাতোঁতে মোৰ মানে উশাই ছুটি হৈ গ'ল আপোনাৰ কেনেকুৱা এক্সপিৰিয়েঞ্চ আছিল তাৰে মাজত গৈ পেলাই মোৰ মানে হিন্দীটো ইমানো বেছি ভাল নহয় আৰু মই একচুৱেলি কৈতো আহি গৈছে মানে ভেৰি ইনফৰ্মেল হিন্দী মানে যিটো মই কওঁ মানে ঠিক আছে কাম চলাবৰ কাৰণে কৈ দিওঁ মানে খঙত ক'ব নোৱাৰোঁ খঙত ক'লে হিন্দীত আৰু ৰৈ যায় এতিয়া ফ্ৰাষ্ট্ৰেটিং লাগি যায় ন যে খঙত গালিটো মই হিন্দীত পাৰিব পৰা নাই ইয়াক অসমীয়াত ক'লেতো বুজিও নাপাব বুজিও নাপাব আজিতো মোৰ আটাইতকৈ বেছি খং উঠিছিলে ষ্টাৰ্ট কৰাৰ পিছত আজি মই ভাবিলোঁ ক'ম কিবা কিবি তাৰপিছত মানে মই ওলাই নাহে মানে কি বুলি ক'ম যে আনটো মানুহে গম পাব যে এইটো খং কৰিছে চ' মানে টোনটোতো তেনেকৈ ওলাই নাহে দেন মানে থাকে ন কিছুমান এইটো কি কৰিছ এনেকুৱা টাইপ মানে সেইটো মানে নাহে মানে হিন্দীত অহা নাই মানে সেইটো এনে ক'ব পাৰোঁ দেন তেনেকৈ আপুনি অসমীয়াত ক'ব পাৰে য়েছ হিন্দীত মানে আপোনাৰ খংটো ওলোৱা নাই হিন্দীত খংটো ওলোৱা নাই সেইটো মানে আৰু ফ্ৰাষ্ট্ৰেটিং মানে ভাবিলে অসমীয়াত এখন গালি দি লওঁ নেকি কিন্তু নাই মানে এইটো অসমীয়াৰ গালিকেইটা দিলেও বুজি নাপাব একো লাভ নহ'ব মানে মই একজেক্টলি গালি বুলি নহয় মই অকণ ভাবিছিলোঁ মানে খংটো দেখাই দিওঁ মানে এইটো বাৰে বাৰে কিয় কৰি আছোঁ কাৰণ আমি দিল্লী আৰু গুৱাহাটীত দুটা ঠাইতে আমাৰ কাম থাকে কেতিয়াবা মানে বহুত ফ্ৰাষ্ট্ৰেটিং হৈ যায় কি হয় তাত নাথাকোঁ কাৰণে মানে কিছুমান বস্তু মেনেজ কৰিবলৈ অসুবিধা হৈ যায় তাত মানে কি হয় নুবুজে মানে এটা সৰু এটা কথা হ'লেতো আমি যাব নোৱাৰি এইটো চল্ভ কৰি দিয়ে বাৰে বাৰে কৈ থাকিব নোৱাৰি মানে তো কেতিয়াবা অলপ ফ্ৰাষ্ট্ৰেশ্যন আহি যায় সেইটো এনেকুৱা ইনচিডেণ্ট মানে যদি ভালকৈ ক'ব খোজে বিৰাট ইণ্টাৰেষ্টিং লাগিছে অ'কে মানে ধৰক এনেকুৱা কিবা এটা আমি ফেক্টৰী ৰান কৰোঁতো আমাৰ মানে ফেক্টৰীত মানে মানুহখিনি মানে অলপ ফেক্টৰীত কাজিয়া কৰোঁকৈ থাকে সৰু ল'ৰা ছোৱালীৰ নিচিনা সৰু কথাত মানে লাগি থাকে আৰু সৰু কথাত সৰু ভেম ধৰে সৰু কথাত ফোন কৰে দেন কাম নকৰি বহি যায় এতিয়া মানে কি ক'ব মানে অলপ হৈ যায়তো আপুনি যেতিয়া ফেক্টৰী ৰান কৰে তাত অলপ ইউনিয়ন তেনেকুৱা ধৰণৰ হৈ যায় মানে সেই ফেক্টৰীৰ ভিতৰতে ইউনিয়ন হৈ যায় তো ইয়াৰ পৰা সেইটো হেণ্ডেল কৰাটো অলপমান অসুবিধা হৈ যায় কেতিয়াবা আৰু মানে ইন জেনেৰেল মানে আমি তেনেকৈ কাকো বেয়াকৈ নকওঁ মানে সেইটো হেবিটো নাই বিজনেছ কৰিলে মানে কেতিয়াও হেবিট নাই মানে আজি ইমান দিন হৈ গ'ল মানে কাকো কোনো ক্ষেত্ৰত মানে একো কোৱাই নাই ক'বলৈ গ'লে ক'লেও বহুত বেছি প্ৰফেচনেলি কওঁ আৰু প্ৰব্লেম হৈ যায় আপুনি যেতিয়া মেনুফেকচাৰিং লাইনত যায় আপুনি প্ৰফেচনেলি ক'লেও এপ্ৰিচিয়েট নকৰে মানে কথাটো মানে কি কৈ আছে মানে বুজি নাপায় বুজিছেতো অ'কে মানে একদম ভালকৈ যদি মই বুজাই দিওঁ ফৰ্মেলি একো বুজি নাপায় ফৰ্মেলি বুজিব চেষ্টা নকৰে চামটাইমছ মানে আপুনি বহুত ছফ্টলি আৰু প্ৰফেচনেলি ক'লে দে টেক ইট ফৰ গ্ৰাণ্টেড আৰু আপোনাক মানে অলপ সেইটো আপোনাৰ উইকনেছ বুলি ভাবে যে মানুহটো একো ক'ব নোৱাৰেচোন মানে
মানে তেনেকুৱা আৰু উইকনেছ চাগে সেনেকৈ মানে এইটো উইকনেছ হিচাপত তেওঁলোকে লয় মানে কিছুমান মানুহে চব নহয় অভিয়াছলি মই ক'ব নোৱাৰোঁ যে সদায় বেয়া হয় কেতিয়াবা হৈ যায় মানে ইমানখিনিলৈকে আমি কৰিছোঁ বা অভিয়াছলি উই আৰ থেংকফুল টু এ লট অফ পিপল যিখিনি মানুহে মানে আমি নাথাকোঁতেও মানে দুইফালে চলাইছে ইয়াত আমি নাথাকোঁতে চলাইছে তাত আমি নাথাকোঁতেও চলাইছে কিন্তু কেতিয়াবা হয় তো বহুত ফ্ৰাষ্ট্ৰেটিং হয় সেইটো সময়ত মানে নাই কালি টিকেট কৰি যাওঁ এনেকুৱা টাইপৰ মানে কেতিয়াবা হৈ যায় নাই মষ্ট অফ দ্য টাইমটো চল্ভ হৈ যায় ইমান দিন চল্ভ হৈ আছে মানে এই হিন্দীত গালি নোলোৱাটো মোৰ ভাল লাগিল মোৰো হয় মানে এনেকুৱা কেতিয়াবা মন যায় খং উঠে গালি বুলি নে ক'ব নোৱাৰা হৈ যাওঁ মানে কি বুলি ক'ম তুম মানে সেনেকুৱা তুম মানে থাকিব মানে এনেকুৱা কি ক'ম আৰু কিয় বলেগা এনেকুৱা টাইপ হৈ যায় মানে একো সেয়া নাথাকে সিহঁতো বেচাৰা বুজি পোৱা নাই কি হৈ আছে ছাৰে কি ভাবি আছে সেইটোৱে বাট দেন আই গেছ এই গোটেইখিনি বস্তু আপোনাৰ কাৰণে এটা হ'ল পূৰা নতুন ডাইমেনশ্যন এটাই হ'ব ন নিজৰ লাইফত এনেকুৱা বিজনেছ এটা চলাই হঠাৎ আই গেছ বহুত হেক্টিকতো চাগে বহুত বাঢ়ি গৈছে টাইমৰ দৌৰাদৌৰিটো বহুত বেছি চাগে আগতকৈ নে কি বেংকতকৈ কম নে নাই বেংকতকৈ বহুত বেছি অভিয়াছলি বেংকত কি হয় আপুনি বেংকতো মানে ধৰক মই ক্ৰেডিটত আছিলোঁ চ' মোৰ ফোন আহিছিলে আফটাৰ অফিচো ফোন আহে কাৰোবাৰ যদি লোনৰ কিবা কাম ফচি থাকে যে কামটো হ'বনে নহয় চ' আই এম এ পাৰ্চন মানে মোৰ আটাইতকৈ ডাঙৰ প্ৰব্লেমটো মই পটককৈ মানুহক না ক'ব নোৱাৰোঁ মানে যদি মানে চ' নাটো মানে মই ক'ব নোৱাৰোঁ মই ঠিক আছে চাই দিম বুলি কৈ দিওঁ চ' সেইটো মোৰ বাৰে হয় আৰু মানে মই এইটো বাৰে চেঞ্জ কৰিব বিচাৰোঁ কি নাই মই ডাইৰেক্টলি না ক'ম সেইটোত মানে মোৰ নহয় মানে চ' ৰিমজিমে সেই পাৰ্টটো হেণ্ডেল কৰি লয় বহুত মষ্ট অফ দ্য কেছেছত মই মানে দি দিওঁ মানে কাৰোবাক না ক'বলৈ নহ'লে মই সদায় চ' সেইটো এটা অসুবিধা সেইটো মানে বহুত এটা ভাল চাইন নহয় মানে বিজনেছত মানে আপুনি কিন্তু ঠিক আছে মানে ডেটছ ৱাই মানে ইউনিট পাৰ্টনাৰ্ছ দেন আপুনি কামবিলাক ভাগ কৰি ল'ব পাৰে বেলেঞ্চ হৈ গৈছে মানে মই দেখিছোঁ যোনটো তেওঁ হয়তো ফুলফিল কৰা নাই আপুনি কৰি দিছে আপুনি নকৰাটো তেওঁ কৰি দিছে মানে লাকি আপুনি এইটো ক্ষেত্ৰত আপোনাৰ লং ডিষ্টেঞ্চটো কেনেকৈ গ'ল কওকচোন মানে বহুতে জানিব বিচাৰিব মানে এপাৰ্ট ফ্ৰম দ্য বিজনেছ কাৰণ বায়ে খুব ধুনীয়াকৈ ক'লে বিজনেছটো কেনেকৈ বনিলে কিন্তু এটা কথা মই ন'টিচ কৰিলোঁ এই যিমান এতিয়া ৰেভিনিউ আপোনালোকে বনাই আছে বা যিমান ফেক্টৰী হয়তো আপোনালোকে খুলিছে 200-400 এমপ্লয়মেণ্ট হ'ল সেইখিনিৰ কাৰণে সেই লং ডিষ্টেঞ্চৰ পাৰ্টখিনিও পাৰ কৰিব লগা হৈছে সেইটো পাৰ কৰাৰ পিছতহে এইখিনি আহিছে মানে তো গুৰিটো আপোনাৰ এইটো নহয় যে আপুনি পৰিকল্পনা কৰিছে বিজনেছটো বনাম বুলি গুৰিটো হ'ল সেই ৰিলেশ্যনটো আপুনি কেনেকৈ মেইনটেইন কৰিছে লং ডিষ্টেঞ্চত আই মিন আমি যেতিয়া ৰিলেশ্যনশ্বিপত আছিলোঁ মানে বিয়াৰ আগৰ পৰা উই নো ইচ আদাৰ আমিতো এজনে আনজনক বহুত আগৰ পৰা জানো ক্লাছ 12ৰ পৰাই ধৰক স্কুল দিনীয়া ধৰক হয় 17 বছৰতকৈ অলপ বেছি হৈছে চাগে হয় চ' তেনেকুৱা চ' ঠিক আছে তাই বাহিৰত পঢ়িছিলে মই চিত পঢ়িছিলোঁ তো মানে সদায় তো সেইটো হেবিট হৈ গৈছিলে মানে দূৰত থকাটো দেন মই মাজতে আফটাৰ মাষ্টাৰ্ছ মই কেইদিনমান দিল্লীত আছিলোঁ সেইখিনি সময় যি আমি অলপ ওচৰত আছিলোঁ দেন আকৌ মোৰ জব মানে হৈ গ'ল ইয়াতে দেন মই আকৌ অসমতে মানে মোৰ পষ্টিং হৈ গ'ল কিন্তু তেওঁৰ তাত নিজৰ কোম্পেনী আছিলে তেওঁ সেইটো চলাই আছিলে আমাৰ কাৰণে বহুত নতুন বস্তু নাছিলে মানে লং ডিষ্টেঞ্চটো মানে বিফৰ মেৰেজো আমি 2 years ধৰক ৰিলেশ্যনশ্বিপ জানো যে 2 বছৰ পিছত মেৰেজ হ'ব তেতিয়াও লং ডিষ্টেঞ্চ আছিলে পষ্ট মেৰেজ মানে ইমানখিনি আমাৰ ক্লিয়াৰ আছিলে যে মানে কেৰিয়াৰটো ইম্পৰ্টেণ্ট হয় মানে তেওঁৰ কাৰণে ইম্পৰ্টেণ্ট অভিয়াছলি মোৰ কাৰণে ইম্পৰ্টেণ্ট মানে কেনেকৈ বেলেঞ্চ কৰোঁ আমি নাজানিছিলোঁ কিন্তু জানো যে এতিয়া যদি কেৰিয়াৰটো এৰি দিওঁ সেইটোতো কেতিয়াও ঠিক নহ'বগৈ কাৰণ গেপ অহাটোতো মানে সেইটোতো পচিবলে নহয় মোৰ কাৰণে নহয় বয়সটো ৰৈ নাথাকে চ' তেওঁৰ কাৰণে নহয় তেওঁ এটা চলি থকা কোম্পেনী কেনেকৈ আধাতে এৰি যাব চ' আমি জানো যে ইমিডিয়েট নেক্সট ষ্টেপটো কি কৰিব লাগে আমি জানো ইমিডিয়েট নেক্সট ষ্টেপটো হ'ল যে প্ৰায়ৰিটি কি হয় প্ৰায়ৰিটি হয় যে যিটো কৰি আছোঁ সেইটো কৰি থাকিব লাগিব দেন ইউ লিভ ইট টু আমি মানে আপুনি ভাবি লওক কি মাই ফিউচাৰ চেল্ফ উইল বি ৱাইজাৰ চ' ইউ লিভ ইট টু ইয়ৰ ফিউচাৰ চেল্ফ মানে পিছত কি হয় সেইটো চাই ল'ম মানে ডিৰেকশ্যনটো জানে যে এদিন নহয় এদিনটো কিবা এটা কৰিবই লাগিব বাট নট নাও চ' কেতিয়াবা এনেকুৱা হয় ন যে ডিচিশ্যনটো আজিয়ে ল'ব নালাগে ইটছ নট নেচেচাৰী কি আজিয়ে ল'ব লাগিব ডিচিশ্যনটো পিছত ল'লেও হয় কিছুমান ডিচিশ্যন চ' ইট ৱাজ ওৱান অফ দ'জ ডিচিশ্যন যে পিছত ল'লেও হ'ব এতিয়া যিখিনি হৈছে সেইখিনি সময়টো পাৰ কৰিবই লাগিব উইল চি টু ইট কাৰণ তেতিয়া মই ট্ৰাই কৰিছিলোঁ যে বেংকৰ পৰাই ট্ৰান্সফাৰ লৈ লওঁ কিন্তু জানো যে ইমিডিয়েটলি নহয় চ' সেইটোত লাগি থাকিতো লাভ নাই চ' এবাৰ দুবাৰ ক'লোঁ দেন সেইটো এৰি দিলোঁ কাৰণ বাৰে কৈ থাকি কি লাভ হ'ব এইটোতো একো লাভ নহ'ব বিশেষ এটা জানো ইমানখিনি সময় পাৰে কৰিব লাগিব
সেইখিনি পাৰ কৰি চাওঁ তাৰপিছত কি হয়। ইমান মেচিউৰিটি আগৰ পৰাই আছিল নে আগতে কাজিয়া চাজিয়া লাগিছিল স্কুলৰ দিনত? নাই কাজিয়াটো লাগিছিলে। সেইটো কেনেকৈ লং ডিষ্টেন্সটো নাছিল ইণ্টাৰনেট? অ'কে আগতে ইণ্টাৰনেট আছিলে এতিয়াৰ নিচিনা মানে ভিডিঅ' কলটো লগাই থৈ দিব লাগে না, কাম কৰি আছোঁ ভিডিঅ' কল লগাই থৈ দিয়ে, তাতেতো তেতিয়া সিমান নাছিল কানেক্টিভিটি। ইমান কানেক্টিভিটি নাছিলে, কিন্তু অলপ সেই মেচিউৰিটিটো আছিলে বাৰু, অলপ সেইটো মেচিউৰিটি আছিলে, মানে ইমান নহৈছিলে কাজিয়া। দেন মানে ৰিমঝিমো ব্যস্ত থাকে, দেন ময়ো ব্যস্ত থাকোঁ, মানে কিবা এটা কাজিয়া হ'লে আমি মানে ইমান সেইটোলৈ লাগি নাথাকিছিলোঁ একচুৱেলি। আৰু মই অফিচত যেতিয়া কামত এবাৰ বহি যাওঁ মই মানে পাহৰি যাওঁ মানে সেইটো বস্তু। য়েছ সেইটো ফ'কাছ হ'বই লাগিব ইনফেক্ট, কাৰণ মই বেংকত কাম কৰিছিলোঁ। এণ্ড আপুনিতো অভিয়াছলি কাষ্টমাৰ ফ্ৰণ্টত আছে বা কথা পাতি আছে, ছাইডত কাজিয়া কৰি থাকিব নোৱাৰে, সেইটোতো পচিবলে নহয়। কিছুমান জবত হয়তো হ'ব পাৰে, কিন্তু মানে কৰাটো ভালো নহয় যিকোনো জবত হ'লেও। এণ্ড শ্বি ইজ অলছ' ফ'কাছড, মানে যেতিয়া কামত ধৰে মানে তাৰপিছত উই আৰ ডিফাৰেণ্ট পাৰ্চন। মানে এতিয়াও মানে এবাৰ অফিচত যোৱাৰ পিছত উই আৰ ভেৰি প্ৰফেচনেল, মানে ইমান মানুহ থাকে চবে চাই থাকিব, চ' তেনেকুৱাটো হ'ব নোৱাৰে ন যিকোনো কথা। মানে এই ফৰ্মুলাটো ইউজ কৰে মাৰৱাৰী কমিউনিটিয়ে যোনটো কৰে, মানে বিজনেছত গ'লে ভাই ককাই হ'লেও প্ৰফেচনেল। য়েছ প্ৰফেচনেল। চ' ইয়াতে এতিয়া ডিছএগ্ৰিমেণ্ট হ'লে যে এইটো সময়ত তেওঁ হয়তো ভাবিছে যে আমি এইটো লঞ্চ কৰোঁ, আপুনি ভাবিছে নাই এইটো মতে এতিয়া লঞ্চ কৰিব নালাগে, তেতিয়া অ'কে চ' ডিছএগ্ৰিমেণ্টটো হয়। দেন আপোনাৰ কিছুমান ডিপাৰ্টমেণ্ট আছে আমাৰ, একচুৱেলি আমি গোটেই কামখিনি ডিপাৰ্টমেণ্টেলাইজ কৰি লৈছোঁ দুজনৰ মাজত। সেইটো সেই ইনিচিয়েল টাইমতে কৰিছে? য়েছ মানে উই নো, আমি এটা ভাল যে আমি এটা আনটোক বহুত দিনৰ পৰা জানো, চ' সেইটো এটা পজিটিভ কথা। যে কিবা যদি ডিজাইন ৰিলেটেড কাজিয়া হৈছে, মানে মোৰ মতে এইটো ডিজাইন ভাল হোৱা নাই, চ' মইতো এনেই এবাৰ দুবাৰ কৈ চাম, কিন্তু মই জানো যে দিছ ইজ নট মাই ষ্ট্ৰেংথ, আৰু সেইটোক মই একো কাজিয়া কৰি লাভ নাই। কিবা বেলেগ এটা কিবা ক্ষেত্ৰত কাজিয়া হৈছে যিটো মোৰ ষ্ট্ৰেংথ, সেইটো মানে তেওঁ খুব বেছি পুছ নকৰে, মানে ইন জেনেৰেল ইমান বেছি পুছ নকৰে যে সেইটোলৈ কাজিয়াই হৈ যাব। ঠিক আছে, ডিছএগ্ৰিমেণ্ট হ'ব, এণ্ড কুৱেশ্যন কৰিবও লাগে। মানে ডিছএগ্ৰিমেণ্টতকৈ বেছি কুৱেশ্যন হয় এইটো কিয় হোৱা নাই। মানে মই কেতিয়াবা সুধোঁ মানে যে মানে 200 ডিজাইনছ আমি কৰিছিলোঁ কিন্তু 200 ডিজাইনছ হোৱা নাই, মানে তেনেকুৱা ধৰণৰ। আপুনি একাউণ্টেবিলিটিটো লয়? মানে তেওঁ একাউণ্টেবিলিটি লয়। মানে কি হয়, কোনো কাকো আমাকতো কোনো কুৱেশ্যন নকৰে, কাৰণ আমি এতিয়া ফাণ্ডেড নহয়, আমাক কোনো মানে ফাণ্ড কৰা নাই যিহেতু কুৱেশ্যন কৰিবলৈ কোনো নাই। যদি কোনো আপোনাক কুৱেশ্যন নকৰে আৰু দুজনে যদি এজনৰ একাউণ্টেবিলিটি নোলোৱা হৈ যাওঁ ন, তেতিয়া ভাবিব কোনো আছে কুৱেশ্যন কৰিবৰ কাৰণে, এই হেবিটটো অলপ বেয়া হৈ যাব। চ' দেট হেজ টু বি ছামৱান কি আপোনাক পুছ কৰক যে এইটোতো ৰাখিছিলোঁ, এইটো কিয় হোৱা নাই, যে মানে এটা টাৰ্গেট ৰাখক আৰু টাৰ্গেটটোৰ লগত ষ্টিক থাকক। এনেকুৱা নহয় যে মোৰ ৱাইফ হয় কিবা বেয়া পাই বেলেগ কথাত কাজিয়াই কৰিব নেকি মই নক'ম, সেইটো নহয়। পাৰ্চনেল কিবা যদি হৈছে সেইটো পাৰ্চনেল, কিন্তু কামৰ সময়ত ডিছএগ্ৰিমেণ্টৰ কাজিয়া ঘৰলৈ গৈ নাপায়। মানে আমি ঘৰ যোৱাৰ পিছত ৰাতি গৈ এইবিলাক লৈ কাজিয়া নকৰোঁ, মানে যিমানখিনি সেয়া হয়। ঘৰত গ'লে কিবা ঘৰুৱা কাজিয়া হ'ব পাৰে, চাউল দালি কিবা সেইটো হৈ গ'ল কাজিয়া, সেইটো বেলেগ হৈ গ'ল। আমি সেইটো এতিয়ালৈকে মেইনটেইন, কেতিয়াবা হৈ যায় ছানডে ধৰক, কেতিয়াবা হৈ যায় ছানডেও আমি কাম কৰিবই লাগে, ছানডে কিবা কিবি ডিছএগ্ৰিমেণ্ট হৈ যায়। কিন্তু মই মানে কওঁ মানে মই ৰিমঝিমে কেতিয়াবা কৰিব, ৰিমঝিম টাইমৰ অলপ সেইটো পাহৰি যায়, কেতিয়াবা অলপ বেছি ৱৰ্কহলিক কেতিয়াবা হৈ যায়, সেইটো মুডত আহি যায়, তেতিয়া মানে ৰাতিও ধৰক সেইটো কথা কয় ঘৰ যোৱাৰ পিছত। মই কওঁ যে নাই দিনটোতো কৰিলে, কালি ৰাতিপুৱা ক'বা, মানে এতিয়াতো মই একোৱেই চেঞ্জ কৰিব নোৱাৰোঁ, এতিয়া মোৰ এইবিলাক কথা টেনশ্যনবোৰ মনত পেলাই দিবা, মোৰ টোপনিটো ভাল নহ'ব, কালিও কামটো ভাল নহ'ব। চ' এতিয়া মানে টেনশ্যনৰ কথা নাপাতোৱে, মানে হৈ গ'ল, মানে যি হৈ গ'ল। সেইটো মানে সেইখিনি মোৰ মতে মানে উই হেভ মেনেজড মতলব ৱেল এনাফ, মানে বহুত বেছি ভালকৈ নহ'লেও ঠিক ঠাককৈ মানে আমি হয়তো কৰিছোঁ। মানে মোৰ এনেকুৱা লাগে মানে চিল হৈ থাকে ন, এনেকেই থাকেনে? most of the time, chill, relaxed. মই বাৰ চালোঁ, হিন্দী কোৱাৰ লগে লগে পূৰা মানে এগ্ৰেছিভ হৈ গৈছে, আহি গৈছে হিন্দীটো। তেওঁক মেনেজ কৰিবলৈ ঠাণ্ডা মানুহ এজনে লাগিব। বাট দেন মোৰ বিৰাট ভাল লাগিল আজি কথা পাতি, আৰু চবতকৈ ইণ্টাৰেষ্টিং লাগিল আজি এই ফৰ্মেটটো আমাৰ কাৰণেও নতুন হ'ল, যে দুজন গেষ্ট এটা এপিছডতে বেলেগ বেলেগকৈ লৈ আছোঁ। আৰু সেইটোৰ কাৰণে মানে আমাৰ ভাল হৈছে, দুজন co-founder দুটা বেলেগ বেলেগ পাৰ্চপেক্টিভ আমি গম পাইছোঁ। আৰু আই এম প্ৰিটি মাছ চিয়ৰ যে যোনে শুনি আছে আজি পডকাষ্টটো বা চাই আছে, তেওঁলোকেও সেই বস্তুটো ধৰিব পাৰিব যে কিয় কোম্পানীটো ইমান কুইকলি ফ্লাৰিছ কৰিলে, কাৰণ সেই বেলেঞ্চটো আমি খুব ক্লিয়াৰলি আৰু ভিভিডলি দেখিছোঁ, সেই বেলেঞ্চ এটা আছে বুলি। চ' মোৰ আপোনাৰ লগত কথা পাতি বিৰাট ভাল লাগিল। একচুৱেলি ফেশ্বন বুলি যদি ৰাখোঁ, আপোনাৰ লগত কথা পাতি মই গম পাইছোঁ লাভ নাই। আমি এই ডেম'গ্ৰাফিটোত মোৰ ইণ্টাৰেষ্টিং লাগিল, ইকনমিক পাৰ্টটো ইণ্টাৰেষ্টিং লাগিল। চ' কেতিয়াবালৈকে আমি সেই অসমৰ এনেকুৱা প্ৰব্লেমছবোৰ লৈ স্পেচিফিকলি বিজনেছ ৰিলেটেড আমি ভালকৈ এটা এপিছড কেতিয়াবালৈ প্লেন কৰিম। মই অলপ ভালকৈ
হোমৱৰ্কটো কৰি আহিম, ষ্টেটছ এণ্ড নাম্বাৰ্ছ ভাল হ'ব। আৰু আপোনাৰ বেলেগে যদি আইডিয়াটো দি মাতে নাযাব কিন্তু একদম নাই। চ' শেষত কিবা ক'ব খুজিব? য়েছ, মানে ধৰক মইতো মানে আই এম এজিউমিং যিখিনি মানুহে আমাক চাই আছে তেওঁলোক ধৰক এণ্টাৰপ্ৰেনাৰ হ'বৰ কাৰণে তেওঁলোকৰ মন আছে, বা মই এজিউম কৰি লৈছোঁ মানে তেওঁলোকে কিবা এটা কৰিব মন আছে। চ' ছিংগল ফাউণ্ডাৰ ইজ ভেৰি ডিফিকাল্ট, ছিংগল ফাউণ্ডাৰ হোৱাটো বহুত ডিফিকাল্ট হয়। চ' ফাউণ্ডাৰ ল'ব লাগে, স্পেচিয়েলি যদি ইয়াৰ পৰা কৰিছে ফাউণ্ডাৰ ল'ব লাগে। আৰু এনেকুৱা ধৰণৰ ফাউণ্ডাৰ বিচাৰি উলিয়াওক যাৰ লগত আপোনাৰ ষ্ট্ৰেংথটো মানে আপোনাৰ উইকনেছটো, সকলোৰে উইকনেছ থাকে, দেন ষ্ট্ৰেংথ আৰু উইকনেছটো মানে এটা আনটোক মানে বেলেঞ্চ আউট কৰিব লাগে। মাল্টিপল ফাউণ্ডাৰ্ছ হ'লেও কোনো প্ৰব্লেম নাই। আৰু বিজনেছ ষ্টাৰ্ট কৰোঁতে মানে ইনিচিয়েলি ভাবিব নালাগে যে মই 4জন মানুহ লৈ আহি মোৰ 25% থাকি যাব, কিবা থাকি যাব, সেনেকুৱা নহয়। আপুনি এটা সৰু বস্তুৰ 100% লৈ বহি থকাতকৈ 4-5জন ভাল মানুহে মিলি ডাঙৰ বস্তু এটাৰ 25% ল'ব, সেইটো বেছি ভাল হয়। আৰু বিজনেছ কৰিব লাগিলে যিহেতু এজ এ কমিউনিটি, আৰু আমাৰ যিহেতু অসমত কোনো ধৰণৰ বিশেষ ডাঙৰ কোনো ইনফ্ৰাষ্ট্ৰাকচাৰ নাই, তেনেহ'লে মই ভাবোঁ যে অলপ বেছি মানুহ মিলি ফাউণ্ড কৰক কিবা বিজনেছ। এণ্ড যদি প্ৰডাক্ট ৰিলেটেড বিজনেছ কৰিবলৈ আছে তেনেহ'লে মানে বাহিৰত যোৱাটো মানে দিল্লী যাব লাগিব, মুম্বাই যাব লাগিব, সেইটো মানে ভয় কৰিব নালাগে। কিন্তু কিছুমান বস্তু আপুনি তাতেই কৰিব লাগিব, কিন্তু তাৰ ভিতৰত মানে তাৰ বাহিৰে কোনো উপায় নাই। চ' ফাউণ্ডিং মেম্বাৰৰ ভিতৰত এনেকুৱা মানুহ ৰাখক যিখিনি মানুহ সেইটো কাম কৰিব পাৰে। এণ্ড চেলছ ইজ ভেৰি ইম্পৰ্টেণ্ট, মানে চেলছ কৰিব পৰাটো, দেন বাহিৰত যাব পৰাটো, কমিউনিকেট কৰিব পৰাটো, সেইখিনি মানে বহুত ইম্পৰ্টেণ্ট মানে। চ' বেষ্ট অফ লাক টু এনিবডি হু ইজ লিচনিং টু ইট, এণ্ড যাৰ ইচ্ছা আছে। আই ডেফিনেটলি ন' মানে এইটোতো আমি যদি যিটো কৰিছোঁ ইয়াতকৈও ডাঙৰ কোনোবাই কিবা কৰক, এণ্ড উই আৰ অলৱেজ ৰেডি টু হেল্প দেম মানে। এণ্ড টু ইউ অলছ' লাইক ধৰক অসমৰ পডকাষ্টটো এনেতো মই জ'ৰগান ফেন হয়, লাইক ইয়ৰ। চ' অসমৰ ভিতৰত পডকাষ্টটো মই বেলেগ একো চোৱা নাই, কিন্তু আপোনাৰটো চাই মানে মোৰ এনেকুৱা লাগে ঠিক আছে মানে আধা ঘণ্টা মই চাব পাৰিম, এই মানুহজনক মই আধা ঘণ্টা চাব পাৰিম। কাৰণ য়েছ, চ' আধা ঘণ্টা 1 ঘণ্টা চব মানুহ আপুনি আধা ঘণ্টা 1 ঘণ্টা চাব নোৱাৰে। তো বেষ্ট অফ লাক। I definitely know. You have a long way to go, and that's it, I think. So বহুত ভাল লাগিল আজি আপোনাৰ লগত কথা পাতি। আৰু শেষত কিবা ক'ব খুজিব? I'm your fan actually. Actually, মই ইমান বেছি মোৰ হাজবেণ্ডে মানে পডকাষ্ট বহুত চাই থাকে, হি ইজ এ জো ৰগেন ফেন অলছ', আৰু সিয়ে মানে মোক দেখাই থাকে, তো মই চাওঁ কেতিয়াবা। মোৰ মানে ইমান এটা, মই এই ফেশ্বন ব্লগছবোৰ বেছি চাই থাকোঁ মানে, সেইকাৰণে মোৰ ইমান এটা নহয়। বাট দেন when I came to know about you, I was really impressed by, you are so young, right? And you are doing this. So I think we needed things like this in মানে যেনেকৈ আমাক কৈ আছে এতিয়া আফটাৰ শাৰ্ক টেংক বহুত মানুহ আমাক আহি পেলাই কৈ আছে we need people like you in Guwahati and this and that, you are an inspiration. So I believe ki এইটো এটা বহুত এটা কোম্পানী লেভেলত হৈ গ'ল ন, but we also need individuals like you who can set some examples where people can talk bias free, where people can talk in neutrality, and it is important. So if you are doing that, and I hope that you keep doing that so that this doesn't change. So all the best to you for that. Aru baki I through your podcast, because you have young viewers and young listeners, moi etue kobo bicharu that do something new, don't like inhibit because of certain fear ba kiba eta bhoy ase. আৰু মই এটা বস্তুও দেখিছোঁ, which I don't know if I have to say it out here or not, that মই মানে বহুত ইণ্টাৰভিউ ল'লোঁ লাষ্ট 1.5 yearsত গুৱাহাটীত। মানুহবোৰ সৰু সৰু ল'ৰা ছোৱালীবোৰ অকল গভৰ্ণমেণ্ট জবছৰ কাৰণে প্ৰিপেয়াৰ কৰি থাকে মানে, which I think that's good if you can crack a government job, but সেইটো এটা লিমিটেডহে আছে ন, এইটো এটা পপুলেশ্যন আছে, বা কিমাননো জব গভৰ্ণমেণ্টেও ওলাব, সেইটো এটা লিমিটেশ্যন আছে। চ' ইমান পঢ়া শুনা কৰি you should come up with something new. আৰু ফেইলাৰ্ছ এনেকুৱা নহয় একদম কিবা এটা বিজনেছ কৰিলে ছাকচেছফুল হ'ব। ইনফেক্ট আমি আজিও ছাকচেছফুল নহয় ন, আমি ষ্টিল ষ্ট্ৰাগলিং, আমি আৰু কৰিবই লাগিব। চ' ফেইলাৰ্ছটো হ'ব, বাট do not just restrict yourself to doing things what you see around the community and society. So come out of that whole inhibition and do something new, and I think then this will be a new northeast. And you know, people itia manhuye amak mane okol fashion capital ba bahut sundar hai eneke he koy mane, but maybe later down the years then people will say yeah, people there are talented, and that's one of the good economic power hub also. আৰু সেইটো সৰু সৰু ল'ৰা ছোৱালীখিনিহে কৰিব পাৰিব মানে। চ' দেটছ হোৱাট আই ৱান্ট। এই জেনেৰেশ্যনটো ৰখত নাযায় মানে।
যাব নালাগে একচুৱেলি থেংক ইউ ছ' মাছ আজি টাইম দিয়াৰ কাৰণে নো থেংকছ এ লট থেংকছ থেংক ইউ ছ' মাছ মোৰ বিৰাট ভাল লাগিল আৰু এই লাষ্টৰ কথাটো একচুৱেলি বিৰাট মে বি হেল্পফুল হ'ব কাৰণ আজিকালি দেখা যায় ইয়াতে কণ্টেণ্ট ক্ৰিয়েটাৰ্ছকো এজন মাৰ্কেটিঙৰ মানুহৰ হেল্প লাগে মানে হয়তো ক্ৰিয়েশ্যন মই বিৰাট ভাল কৰি আছোঁ বাট মোৰ মাৰ্কেটিং বেয়া তেতিয়া মই মনিটাইজ কৰিব নোৱাৰিম চ' সেই বস্তুটোত আই গেছ এটা মানে পাৰ্টনাৰ এটা খুব নেচেচাৰী হৈ যায় চ' আই এম প্ৰিটি মাছ চিয়'ৰ আজি যোনে এণ্টাৰপ্ৰিনাৰশ্বিপৰ ওপৰত ইণ্টাৰেষ্ট আছিল তেওঁলোকে বহুতখিনি ইনপুটছ লৈ যাব পাৰিব আৰু থেংক ইউ ছ' মাছ আজি টাইম দিয়াৰ কাৰণে আৰু লিটল বক্স আৰু বিগ হওক আৰু আমি আজি পডকাষ্টটো ইয়াতে এণ্ড কৰোঁ থেংক ইউ ছ' মাছ এই পডকাষ্টৰ খণ্ডটো শুনা আৰু চোৱাৰ বাবে ধন্যবাদ আমি আশা কৰিলোঁ আপোনালোকে চাই ভাল পালে দীঘলীয়া পডকাষ্ট সময় ওলাই যদি এইখিনিলৈকে চাইছে মোৰ ফালৰ পৰা একদম আন্তৰিক ধন্যবাদ মানে সেইকাৰণে আপোনাক কৈছোঁ ছাবস্ক্ৰাইব নকৰিলেও হ'ব কিন্তু যদি চাই ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো লাইক কৰিব কাৰণ যেতিয়া আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰে ভিডিঅ'টো লাইক কৰে আমি উৎসাহ পাওঁ আৰু অলপ কষ্ট কৰি কিছুমান ব্যতিক্ৰমী কথা পাতিবলৈ এই পডকাষ্টৰ খণ্ডটো শুনাৰ বাবে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ